নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ ষষ্ঠ দিনৰ যিটো ৱেবিনাৰ, ইতিমধ্যে আমাৰ 7:02 হৈছে আৰু আজি অংশগ্ৰহণকাৰী বৰ্তমানে 50ৰ ওপৰ হৈছে। আমাৰ ইতিমধ্যে জয়দীপ বৰুৱা ছাৰো আহি পাইছে, শাখাৰ সভাপতি ডক্টৰ প্ৰদীপ কুমাৰ মহন্ত ছাৰো আছে আৰু আমাৰ সঞ্চালক আনা প্ৰসাদ হাজৰিকা ছাৰো আছে, লগতে সম্পাদক আমাৰ ডক্টৰ সঞ্জীৱ কাইদে ছাৰটো আছেই। আজি আমাৰ আৰু এটা কাৰ্যসূচী আছে, তাৰপিছতে আমাৰ এই ৱেবিনাৰ ছিৰিজ অসম বিজ্ঞান সমিতি বিশ্বনাথ চাৰিআলি শাখা ভিত্তিকত যি চলি আছিলে সেইটো আমাৰ সামৰণি হ'ব। আপোনালোকক জনাওঁ যে আমাৰ ইতিমধ্যে বিশ্বনাথ চাৰিআলি শাখাৰ সোণালী জয়ন্তী বৰ্ষ আমি অতিক্ৰম কৰিছোঁ, গতিকে এই ৱেবিনাৰ ছিৰিজত যিসমূহ বিষয় লৈ পেলাই বিশেষজ্ঞ ব্যক্তিসকলে যিখিনি আমাৰ মানে বক্তব্য দাঙি ধৰিছিলে, তেওঁলোকৰ সেই বক্তব্য লানি আমি সংকলন আকাৰে আমি প্ৰকাশ কৰিম আমাৰ সোণালী জয়ন্তী বৰ্ষত। সেইটো আপোনালোকৰ যিসকল ব্যক্তিয়ে এই ৱেবিনাৰত নেটৱৰ্ক প্ৰব্লেম বা অন্যান্য কাৰণে আপোনালোকে অংশগ্ৰহণ কৰিব পৰা তেখেতসকলৰ এটা সংগ্ৰহ এটা হ'ব, কাৰণ বহুখিনি তথ্য সম্বলিত বক্তব্য তেখেতসকলে আগবঢ়াইছে। আপোনাৰ মাইক্ৰফোনটো মই বন্ধ কৰি দিছোঁ আৰু যাতে অন নকৰে বা যি নহওক আজিৰ বিষয়টোৰ গুৰুত্বৰ ওপৰত নিৰ্ভৰ কৰি আমি দেখিছোঁ অসমৰ বিভিন্ন ঠাইৰ পৰা বিশেষকৈ ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলৰ অংশগ্ৰহণটো বাঢ়িছে, কাৰণ বিষয়টো আজি জ্বলন্ত সমস্যা হিচাপে দেখা দিছে গোটেই শিক্ষা ব্যৱস্থাৰ লগতে আমাৰ অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীৰ মানসিকতাৰ ওপৰত। যি নহওক, আজিৰ এই ষষ্ঠ ৱেবিনাৰৰ উদ্দেশ্য ব্যাখ্যা কৰিবৰ কাৰণে মই ডক্টৰ সঞ্জীৱ উপাধ্যায় ছাৰক অনুৰোধ জনাইছোঁ। অসম বিজ্ঞান সমিতি বিশ্বনাথ চাৰিআলি শাখা তথা আকাশ বিজ্ঞান কেন্দ্ৰ আৰু চাইণ্টিফিক ডিপাৰ্টমেণ্টৰ যৌথ বিশ্বনাথ তথা অসম বিজ্ঞান সমিতিৰ সন্মানীয় সদস্যসকল, অংশগ্ৰহণকাৰীসকল আৰু মোৰ অতি মৰমৰ ছাত্ৰ ছাত্ৰী, ভালেখিনি সংখ্যক ছাত্ৰ ছাত্ৰী দেখা পাইছোঁ। প্ৰথমতে মই এখন কেইখনমান শ্লাইড বনাই আনিছোঁ, শ্বেয়াৰ কৰি দিব পাৰোঁ। আমাৰ কিছু চাই কৈছে, হয় ছাৰ, ছাৰ আজি ডাঙৰ সমস্যা হৈ গ'ল আৰু। প্ৰথমতে কওঁ যে আমাৰ প্ৰথমৰ ডক্টৰ আমাৰ সঞ্জীৱ উপাধ্যায়ে যিখিনি কথা ক'লে যে 6টা বক্তৃতাত কেইবাগৰাকীও বিশেষজ্ঞক সমৰ্থন কৰি আনিছে,
প্ৰথমতে মই কওঁ যে এই যিটো বিষয় মোক দিয়া গৈছে সেই বিষয়টো মই একেবাৰে বিশেষজ্ঞ নহয়েই। গতিকে মই আপোনালোকে আশা কৰা মতে কি কথা ক'ব পাৰিমনে নোৱাৰিম মই নাজানো, কিন্তু বৰ্তমান যিটো পৰিস্থিতি মই যথেষ্ট যোগাত্মক ভাবি লওঁ, কিন্তু বহুত কথা মই কথাবিলাক আচলতে চিধাই ঋণাত্মকভাৱে ল'বলৈ নিবিচাৰোঁ। এইখন আপোনালোকে লিখিছে যে মই স্লাইডকেইখনৰ ৰংটো অকণমান যিমান পাৰো যোগাত্মক কৰিবলৈ বিশ্বাস চেষ্টা কৰিছোঁ স্লাইডকেইখন বনাব তৈয়াৰ কৰোঁতে। আৰু দ্বিতীয় কথাটো হ'ল কি, মই যোগাত্মক বুলি এইভাৱেই কৈছোঁ যে আমাৰ ক্লাছ নাইনৰ ইংৰাজী যিটো প্ৰথম চেপ্টাৰ তাত আপোনালোকে দেখিছে যে 2157 চনত আমাৰ শিক্ষা প্ৰদানটো কি ধৰণে হ'ব, যিটো লেচন তাত আছে দি ফান দি হেড, সকলোৱে জানে আমাৰ পাঠ্যপুথিৰ লগত জড়িত সকলে, যে তেতিয়াতো 2157 চনৰ কথা কৈছে যে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ লগত এজ এ টিচাৰ, তাৰপিছত বহুত পুৰণি এখন অৰিজিনেল কিতাপখন দেখি পেলাই তেওঁলোকে অদ্ভুত ল'ৰা ছোৱালীবিলাকে অদ্ভুত ধৰণে এটা চিন্তাত কৰিছে, আচৰিত হৈছে কি বস্তু এইবিলাক। আচলতে 2157টো বহুত দূৰ, আমি হয়তো আমাৰ পৃথিৱীত আৰু 10-15-20 বছৰৰ পিছতেই এই যিটো প্ৰক্ৰিয়াৰ কথা কৈছিলে আমি এনেও মুখামুখি হ'লোহেঁতেন, কিন্তু COVID-19 আমাক ইমান ততাতৈয়াকৈ এই গোটেই পৰিৱেশ এটা হঠাৎ আনি দিলে, সেইটো কাৰণে আমি হয়তো মানসিকভাৱে প্ৰস্তুত নাছিলোঁ, নথকাৰ কাৰণে আমাৰ এটা গোটেই যিটো আমাৰ আনচেটল হোৱা বুলি কয়, আমি এটা অস্থিৰতা এটা দি গ'ল, কিন্তু খুব কম সময়তে কিন্তু আমাৰ সকলোৱে এই ব্যৱস্থাটোৰ লগত যেন অকণমান পৰিচয় হৈ গ'লোঁ। আজি দেখিলে আজি কেনেকৈ আৰম্ভণিতে কোনোবাই আমাৰ গোটেই লিংকটোৱে হেক কৰি পেলালে, সেইটো এটা হয়তো ঋণাত্মক পৰিও, কিন্তু এই কাৰিকৰী কৌশলবিলাক ইমান কম সময়তে আমাৰ সকলোৱে শিকি পেলালে। বিশেষকৈ যোৱা বছৰ যেতিয়া COVID-19 আৰম্ভ হৈছিল, মই সৰু ল'ৰা ছোৱালীৰ কথা নকওঁ, আমি যিবিলাকে সাধাৰণতে কম্পিউটাৰ ব্যৱস্থাটোৰ লগত কাম কৰি থাকোঁ, এখন এনেকুৱা ভিডিঅ' কনফাৰেন্সিং এখন কৰিবলৈ আমি বহুত বাৰ ভাবিছিলোঁ, কি লিংকত যাম, কোনটো কাৰ লগত কৰিম, ক'ত পইচা দিব লাগিব, কি কৰিব লাগিব, কিবা হয়, এই চিন্তাটো থাকি থাকি এতিয়া এইটো আমাৰ এটা ডেইলি ৰুটিনৰ নিচিনা হৈছে যে আজি দিনটো দেখোন মোৰ 3 নম্বৰ ভিডিঅ' কনফাৰেন্স। কিন্তু আমাৰ এতিয়া হৈছে কি, সেইটো এটা ডাঙৰ চিন্তা যে আমাৰ যিটো স্ক্ৰীণ টাইমটো কিন্তু আমি ক'ব নোৱাৰাকৈ বহুত বাঢ়ি বাঢ়ি গৈ আছে, আৰু যিটো পোনপটীয়া সংযোগৰ যিটো ব্যৱস্থা, জনসংযোগৰ যিটো পোনপটীয়া ব্যৱস্থা, সেইটো কৰিবলৈ নোপোৱাৰ ফলত বহু ক্ষেত্ৰত আমাৰ অসুবিধাও হৈছে। কিন্তু তথাপি মই কওঁ যে আমি যিকোনো পৰিৱেশ যদি আমি এটা যোগাত্মক দিশত লওঁ, যোগাত্মক দিশত লৈ কথাবিলাক চিন্তা কৰিলে কিন্তু তাৰ পৰা আমাৰ সমস্যা সমাধানৰ কথাবিলাকেই নহয়। আজি মই এইখিনি যেতিয়া প্ৰস্তুত কৰিছিলোঁ, তেতিয়া মই আচলতে ভাবিছিলোঁ যে আমাৰ আজি ইয়াত কথা বতৰাবিলাক পাতোতে আমাৰ জ্যেষ্ঠসকল থাকিব, সেইসকলক উদ্দেশ্য কৰি মই ভালেখিনি জনাইছিলোঁ যোগাত্মক পাওঁ, কিন্তু যিহেতু আজি বহুত ল'ৰা ছোৱালী আছে, মই কথাৰ সুৰটো সম্পৰ্কে অলপমান বদলাব লাগিব। আৰু অকণমান মই চাইকলজি অফ ষ্টুডেণ্ট বুলি কোৱাত কৰা মেণ্টেল হেল্থ বুলি যিটো মানসিক স্বাস্থ্য, এই বৰ্তমান পৰিস্থিতিত যিটো মানসিক স্বাস্থ্য আমাৰ ল'ৰা ছোৱালী, কিন্তু ল'ৰা ছোৱালীৰ কথাটো কিনো কম, আমাৰ ডাঙৰসকলৰ আচলতে অৱস্থা বৰ ভাল নহয়। আমি বিশেষকৈ যিবিলাক যিখিনি লোকে সেইসকলো এতিয়া বহুতখিনি সময় ঘৰতে আবদ্ধ হৈ থাকিব লগা হয়, ঘৰত থাকিব লগা হৈছে, গতিকে তাৰো এটা যোগাত্মক দি ঘৰত থাকি ঘৰৰ পৰিয়ালৰ লগত বেছি সময় আমি কটাব পাৰি যিটো হয়, কিন্তু মনত এটা এনেকুৱা এটা ভাৱ আহে যে আগতে যিধৰণে আমি কাম কৰিছিলোঁ সমাজৰ কাৰণে, বেলেগৰ কাৰণে কিবা কৰিছিলোঁ, সেই কামখিনি যেন আমি এতিয়া কৰিব পৰা নাই, কৰিব নোৱাৰ কাৰণে মনলৈ নিজ আমাৰ ডাঙৰবিলাকৰে একোটা একোটা হতাশ আহে, এইখিনি হ'ল আমি চাকৰি কৰা মানুহ। কিন্তু যিসকলে দৈনন্দিন কাম কৰি বা বেচৰকাৰী প্ৰতিষ্ঠানত বা বেলেগ বেলেগ ঠাইত কাম কৰি উপাৰ্জন কৰিছিলে, তেওঁলোকৰ যেতিয়া হঠাৎ কাম নাইকিয়া হৈ গ'ল বা তেওঁলোকৰ আয় যথেষ্ট পৰিমাণে কমি গ'ল, কমি যোৱাৰ লগে লগে তেওঁলোকৰ যিটো ঘৰুৱা যিটো দৈনন্দিন ব্যৱস্থা, সেইটো তেওঁলোকৰ এটা ডাঙৰ সমস্যাৰ সৃষ্টি হ'ল। গতিকে সেইটোৱে আমাৰ ডাঙৰ মানুহৰে মনত কিছু প্ৰভাৱ পেলাইছে, আমাৰ সেই মেচিয়ৰিটিটো আমি লৈ পেলাই আমি কিন্তু যিধৰণে আগবাঢ়িব লাগিছিল আমি আগবাঢ়িব পৰা নাই। যাদীপ ছাৰ, গতিকে প্ৰথমতে মই সেইকাৰণে প্ৰথম এই যিখন শ্লাইড তাতে সৰু ল'ৰা ছোৱালী কওকচোন, আপোনাৰ এই এজনে শ্বেয়াৰিং কৰি দিছিলে, আপুনি আকৌ এবাৰ শ্বেয়াৰিং কৰকচোন, শ্লাইডখন কাট খাই গ'ল, শ্লাইডটো শ্বেয়াৰিং হোৱা নাই, কাট
হলো আজি নিচিনা ইমান আজি এই যোৱা বছৰৰ পৰা কৰিলোঁ, কিন্তু আজি নিচিনা প্ৰব্লেম পোৱা নাই। এইটো মোৰ পাৰমিশ্যন নোহোৱাকে আৰু আহি আছে বাৰু লৈয়া। অঁ আহিছে ছাৰ, আহিছে। এতিয়া আপুনি হেৰি কৰি দিয়ক শ্লাইড শ্ব' দি দিয়ক। গতিকে এই যে আমাৰ লকডাউন বা লকডাউন সদৃশ যিটো পৰিস্থিতি, গতিকে আমাৰ বহুতৰে মনত, মই অকল ল'ৰা ছোৱালী বুলি নহওঁ, বহুতৰে মনত এটা আশংকা, এটা উদ্বেগ সকলোৰে মনত আহিছে এইটো কাৰণে। আৰু খুব কম সময়ৰ কাৰণে বা দীঘলীয়া সময়ৰ কাৰণে মানুহৰ মনত নিশ্চয় এটা চাপ পৰিছে, আৰু ইয়াৰ নিশ্চয় আমাৰ শিশু আৰু শিশুসকলৰ মাজত এটা কম দিনৰ কাৰণে হওক বা বেছি দিনৰ কাৰণে হওক এটা সমস্যা নিশ্চয় থাকিব। গতিকে এই যিটো এংজাইটি আমি সকলোৱে দেখা পাইছোঁ ল'ৰা ছোৱালীবিলাকৰ মনত, আমাৰ নিজৰো এটা সমস্যা হৈছে। গতিকে এই কথাবিলাকৰ পৰা আমি কেনেকে ওলাই আহিব পাৰোঁ? আমি দেখিছোঁ যে আমাৰ ল'ৰা ছোৱালীখিনি ঘৰত থকাৰ ফলত তেওঁলোকে বহুতে কিন্তু বস্তুটো যোগাত্মকভাৱে লৈছে। এতিয়া আমি দেখিছোঁ যে আমি যিবিলাক ছ'চিয়েল মিডিয়াত দেখা পাইছোঁ, ইমান কিছুমান পজিটিভ কাম আমাৰ ল'ৰা ছোৱালীবিলাকে কৰিছে। নতুন নতুন বস্তু নিৰ্মাণ কৰিছে, নতুন নতুন ছবি আঁকিছে, কিছুমানে নতুন নতুন কিছুমান অভ্যাস কৰিছে, বহুত ল'ৰা ছোৱালীয়ে ৰন্ধা বঢ়া শিকিছে, কিছুমানে নতুন বেলেগ ধৰণে ব্যায়ামবিলাক শিকিছে, কিছুমানে ভিডিঅ' এডিটিং শিকিছে ঘৰতে বহি বহি, বহুত এনেকুৱা যোগাত্মক দিশত কাম কৰিছে। কিন্তু বেছিখিনি ল'ৰা ছোৱালী, কাৰণ এই যে আমাৰ যিটো ইলেক্ট্ৰনিক ই লাৰ্ণিঙৰ যিটো সুবিধা, এই সকলো আমাৰ ইতিমধ্যে ডক্টৰ প্ৰদীপ মহন্ত ছাৰে কথাখিনি কৈছে যে সকলোৱে কিন্তু এই সুবিধাবিলাক সমভাৱে নোপোৱাৰ কাৰণে এটা যিটো আমাৰ বায়াছ, এই বায়াছটো কিন্তু এটা ডিভাইড, যিটো আমাৰ ডিজিটেল ডিভাইড বুলি আমাৰ সাধাৰণতে যিটো কথা কৈ থকা যায়, এই ডিজিটেল ডিভাইডটো কিন্তু যথেষ্ট পৰিমাণে এতিয়া দেখা গৈছে, যিটোৰ কাৰণে আমাৰ সকলো পৰ্যায়ৰ শিশুৰ বাবে শিক্ষণ প্ৰক্ৰিয়াটো বৰ সহজ সৰল হৈ থকা নাই। গতিকে ইয়াত আমাৰ যিসকল ল'ৰা ছোৱালী আছে, মই তেওঁলোকক কৈছোঁ যে তোমালোকে বহুতো, এতিয়া তোমালোকে ইয়াত যিখিনি আছে সকলোৰে হাতত মোবাইলটো আছে কাৰণে আজি ইয়াত অংশগ্ৰহণ কৰিব পাৰিছে, কিন্তু তোমালোকৰ লগৰে হয়তো বহুতৰ হাতত আজি এই স্মাৰ্টফোনটো নাই। তেওঁলোকক আমি কেনেধৰণে সহায় কৰিব পাৰোঁ? আমি অকল ডাঙৰবিলাকে নহয়, এই ল'ৰা ছোৱালীখিনিও সহায় কৰিব লাগিব। মই কালি এখন বাতৰি কাকতত দেখিলোঁ যে কাৰ্বি আংলঙত প্ৰায় 30 কিলোমিটাৰ খোজকাঢ়ি ল'ৰা ছোৱালীয়ে গৈ স্মাৰ্ট ক্লাছ, আমাৰ অনলাইন ক্লাছ কৰিব লগা হৈছে, কাৰণ তেওঁলোকৰ ইণ্টাৰনেটৰ সুবিধা নাই। 5-6টা ল'ৰা ছোৱালী একেলগে গৈ পাহাৰৰ ওপৰত উঠি ক'ৰবাত নেটৱৰ্ক পাইছে, এইবিলাক সমস্যা আছে। এইবিলাকে কিন্তু মনত কিছু চাপ দিয়ে। গতিকে এই কথাবিলাক আমি যেতিয়া চাওঁ যে মোৰ হাতত সুবিধাখিনি আছে, কিন্তু নথকাখিনিয়ে যে আমাৰ মুখলৈ চাই থাকে, এই বস্তুটো কিন্তু এটা বৰ ডাঙৰ সমস্যা আমাৰ হৈছে। বিশেষকে যিসকল আমাৰ অভিভাৱকৰ এই কোভিডকালীন পৰিস্থিতিত নিজৰ মাহী বাহেকীয়া যিটো আয়, দৈনন্দিন আয় কমি গৈছে বা তেওঁলোকৰ আয়ৰ পথ অৱলুদ্ধ হৈছে, তেওঁলোকৰ ঘৰতো ল'ৰা ছোৱালী আছে, স্কুলত পঢ়ে, বহুত কষ্ট কৰি ল'ৰা ছোৱালী স্কুলত পঢ়ায়। যেতিয়া এই অনলাইন ক্লাছবিলাক আৰম্ভ হৈ গ'ল, তেওঁলোকে যেতিয়া এই সুবিধাবিলাক নাপায় আৰু তেওঁলোকৰ লগৰ আনসকলৰ লগত তুলনা কৰে, এইটো এটা যথেষ্ট চিন্তা কৰিব লগা কথা। গতিকে এইটো এটা সামাজিক সমস্যা। গতিকে আমি সমাজত এনেধৰণে এই সমস্যাবিলাক সমাধান কৰিব, আমি অকল যে চৰকাৰে চবৰে স্মাৰ্টফোন কিনি দিয়ক, এইটো হয়তো সমস্যাটো সমাধান হ'ব নোৱাৰে। অকল স্মাৰ্টফোনটো দিলে নহ'ব, তেওঁৰ লগত ডাটা লাগিব, তেওঁৰ নেটৱৰ্ক লাগিব, এই গোটেই সমস্যা কথাবিলাক আছে। আৰু তেওঁলোকক সেই বস্তুটো মানসিকভাৱে প্ৰস্তুত কৰিব লাগিব, তেওঁলোকে তেনেকৈ পোৱা বস্তুটো ব্যৱহাৰৰ কাৰণে। কথাবিলাক খুব সহজে আমি হয়তো উদাহৰণ দিব পাৰিম,
উপদেশো দিব পাৰে। কিন্তু এই কথাবিলাক মই যে উপদেশতকে আমাৰ ঘৰৰ যিটো পৰিস্থিতি, সেই পৰিস্থিতিবিলাক লৈ পেলাই আমি চাব লাগিব। কাৰণ আমাৰ সকলোৰে ঘৰতে, প্ৰায়বিলাকৰ ঘৰতে আমাৰ সৰু ল'ৰা ছোৱালী আছে, স্কুলীয়া ল'ৰা ছোৱালী আছে, আৰু তেওঁলোকৰ সকলোৰে সমস্যা যে আমি কিমান সময় ল'ৰা ছোৱালীখিনিক আগতে দিছিলোঁ, এতিয়া আমি ইমান সময় যে দিব পাৰিছোঁ, কিন্তু সেই সময়খিনি আমি কেনেধৰণে দিছোঁ। কাৰণ আমিওতো আবদ্ধ হৈ আছোঁ, আমাৰোতো মনবিলাকত অকণমান অস্থিৰতা বিৰাজ কৰিছে, গতিকে আমি অলপমান বেলেগ ধৰণে ল'ৰা ছোৱালীৰ লগত ৰিয়েক্ট কৰিছোঁ নেকি। কাৰণ আগতে আমাক বেছিখিনি সময় ল'ৰা ছোৱালীয়ে নাপাইছিলে, নোপোৱাৰ কাৰণে সন্ধিয়া লগা সময়ত পায় বা ৰাতিপুৱা সময়ত পায়, আমি একেলগে অকণমান কথা পাতিলোঁ, ফূৰ্তি কৰিলোঁ, তাৰপিছত থৈ থাকি যায়। কিন্তু ইমান সময় পোৱাৰ লগে লগে এটা সমস্যা হৈছে কি, আমি ল'ৰা ছোৱালীবিলাকৰ দুখ ত্ৰুটিবিলাকো আমাৰ চকুত বেছিকৈ পৰিবলৈ লৈছে। পোৱাৰ লগে লগে আমিও অকণমান অতিষ্ঠ হৈ যাওঁ নেকি, সেইটো এটা ডাঙৰ প্ৰশ্ন হৈছে। আৰু সেই অতিষ্ঠ হৈ যাওঁতে সেইটো যদি বাহিৰত প্ৰকাশ পাইছে বহু ক্ষেত্ৰত, আমি সকলোৱে এইটো নিজক সুধি চালে গম পাওঁ যে আমি তেওঁলোকৰ দুখ ত্ৰুটিবিলাক লৈ আমি অকণমান অস্থিৰ হৈছোঁ নেকি, অস্থিৰ হৈ আমি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ নেকি, সেইবিলাকে তেওঁলোকৰ মনত প্ৰভাৱ পেলাইছে নেকি, সেই কথাবিলাক কিন্তু যথেষ্ট গভীৰভাৱে চিন্তা কৰিবলগীয়া এতিয়া আমাৰ এটা বিষয় হৈ পৰিছে। গতিকে অকল শিশুৰ মনৰ অৱস্থা বুলি কওঁতে আমাৰ ডাঙৰসকলৰ মনৰ অৱস্থাটো কিন্তু যথেষ্ট গুৰুত্বপূৰ্ণ। আৰু আমাৰ মনটো যদি সুস্থ কৰিব নোৱাৰোঁ, পজিটিভ কৰিব নোৱাৰোঁ, তেতিয়াহ'লে কিন্তু ল'ৰা ছোৱালীৰ মনখিনি পজিটিভ কৰিবলৈ আমি কি ধৰণে সহায় কৰিম, সেইটো এটা চিন্তনীয় বিষয় বুলি মই ব্যক্তিগতভাৱে ভাবোঁ। কিন্তু আমাৰ যিসকল এই বিষয়ত চিন্তা কৰা বিশেষজ্ঞ আছে, তেওঁলোকে কি ধৰণে চিন্তা কৰে কথাবিলাক নাজানো। মই মোৰ ব্যক্তিগত অভিজ্ঞতাৰ পৰা ল'ৰা ছোৱালীৰ লগত যিটো ইণ্টাৰেকশ্যন এইকেইদিনত হৈ আছে, কাৰণ যদিও মই স্কুলত চাকৰি নকৰোঁ, মই নিজেও দুই এখন স্কুলৰ লগত খুব গভীৰভাৱে জড়িত, সৌভাগ্যগত বশত বা দুৰ্ভাগ্যবশত এতিয়া যিটো মূল্যায়ন প্ৰক্ৰিয়া চলি আছে তাতো কিছু পৰিমাণে জড়িত হ'ব লগা পৰিছে। গতিকে এই কথাবিলাক বুজি অলপ আমাৰ অভিজ্ঞতাৰ পৰা কিছু বুজি পাওঁ, কিন্তু বিশেষজ্ঞৰ দৃষ্টিভংগীৰ পৰা হয়তো কথাবিলাক গ্ৰহণযোগ্য নহ'বও পাৰে। গতিকে এই অৱস্থা, আজি যে আমাৰ যোৱা বছৰ ফেব্ৰুৱাৰীৰ পৰা এতিয়ালৈকে ল'ৰা ছোৱালীৰ মাজত দুমাহমান স্কুল খুলিছিল, দুই তিনিমাহমান, এই যে অৱস্থাটো, গতিকে ভাবকচোন, যিবিলাকে প্ৰথম স্কুল যাবলৈ আৰম্ভ কৰিছিলে, প্ৰি প্ৰাইমেৰী অংকুৰ বা মকু অংকুৰ শ্ৰেণীত পঢ়া বা প্ৰি প্ৰাইমেৰীত পঢ়া, তেওঁলোকে যেতিয়া ভাবিছিলে স্কুল, সেই প্ৰথম দুদিন এদিন গৈয়ে বা 15 দিনমান স্কুল গৈ তেওঁলোকে নতুনকৈ স্কুল যোৱা যিটো কন্দা কথা, সেই কন্দা কথাটো বন্ধ কৰি অকণমান হাঁহিবলৈ আৰম্ভ কৰিছিলে স্কুলত গৈ। কিন্তু তাৰ লগে লগে আবদ্ধ হ'ব লগা হ'ল, নতুনকৈ পোৱা বন্ধুখিনি হেৰুৱাব লগা হৈছে। এতিয়া তেওঁলোকে এই বন্ধুখিনি পায়, তেওঁলোকে এটা অনিশ্চয়তা, তেওঁলোকৰ মনত সেই স্কুলৰ ডেস্ক বেঞ্চ কেইযোৰ, বাহিৰত খেলা ধূলা কৰা সেই মনটো, গতিকে আমাৰ এতিয়া ডাঙৰ উদ্দেশ্য হ'ব লাগে কেনেকৈ আমি ল'ৰা ছোৱালীখিনি বাহিৰলৈ উলিয়াই দিব পাৰোঁ। কিন্তু সেই উলিয়াই দিবৰ কাৰণে আমাৰ সেই পৰিৱেশটো এতিয়া হয়তো যিধৰণে সৃষ্টি হ'ব লাগিছিল হোৱা নাই। গতিকে এওঁলোকৰ মনত সেইটোৱে চিন্তা যে মই সেই স্কুলখনলৈ কেতিয়া ঘূৰি যাব পাৰিম, লগৰ ল'ৰা ছোৱালীখিনিৰ লগত কেনেকৈ খেলিব পাৰিম। এইটো বয়সৰ ল'ৰা ছোৱালী, অন্ততঃ যিখিনি আমাৰ 10 বছৰ তলৰ ল'ৰা ছোৱালী, তেওঁলোকৰ সেইটোৱে এটা ডাঙৰ কথা, পঢ়া শুনাতকৈ ডাঙৰ সমস্যা হৈছে কেনেকৈ এই সময়খিনি তেওঁলোকে যে সেই ফুট আনন্দৰ সময়খিনি স্কুল যাবলৈ আৰম্ভ কৰিছিলে বা দুবছৰ এবছৰ স্কুল গৈ হঠাৎ ঘৰত আবদ্ধ হৈ যাব লগা হ'ল, সেই কথাখিনি তেওঁলোকৰো অনলাইন ক্লাছ হৈ আছে। মই অতি আচৰিত হওঁ যে কেইখনমান বিদ্যালয় আমাৰ ওচৰৰ, মই নিজৰ কিছুমান শিশুক দেখা পাইছোঁ, ক্লাছ টুত পঢ়ে, ক্লাছ থ্ৰীত পঢ়ে, দিনটোত 3-4টা অনলাইন ক্লাছ হয়। গতিকে মোবাইলত প্ৰায় 2-3 ঘণ্টা সময় তেওঁলোকে যেতিয়া স্ক্ৰীণত থাকিব লগা হয়, কিন্তু তেওঁলোকৰ কাৰণে শাৰীৰিকভাৱে ডাঙৰ এটা সমস্যা, মানসিক ষ্ট্ৰেছ। আৰু তাৰ লগে লগে ডাঙৰ কথা হৈছে কি, আগতে তেওঁলোকে মোবাইলটো হয়তো দিনটোত 30 ঘণ্টা বা বৰ বেছি 40-45 মিনিট মাক দেউতাকৰ পৰা পাইছিলে মোবাইলত গেম খেলিবলৈ বা কিবা এটা কৰিবৰ কাৰণে। এতিয়া যেতিয়া দিনটোত তেওঁলোকে স্কুলৰ ফালৰ পৰা 2-2.5 ঘণ্টা সময় মোবাইলটো পায়, আৰু তাৰপিছত সেই মোবাইলটো লৈ তেওঁলোকে বেলেগ বেলেগ কাম কৰিবলৈ আৰম্ভ কৰে, প্ৰথম কথা তেওঁলোকৰ শাৰীৰিক সমস্যাটো হ'বই, মানসিক সমস্যাটো হ'বই, প্ৰথম কথা তেওঁলোকৰ চকুৰো এটা অসুবিধা হ'ব, তেওঁলোকৰ কনচেনট্ৰেশ্যনটো অলপ বেলেগ ধৰণে গুচি যায়, ক্ৰিয়েটিভ কামৰ প্ৰতি তেওঁলোকৰ যিটো আগতে হাতে কামে কিবা এটা কৰিছিলে, আমাৰ যিবিলাক শিল্পকলাৰ শিক্ষা বিদ্যালয়বিলাকত দিয়া গৈছিলে, সেইবিলাক দি পেলাই তেওঁলোকে কিছুমান দুই এটা বস্তু বনাইছিলে, ঘৰত বনাই আনন্দ পায়, সেই বস্তুবিলাকো লাহে লাহে তেওঁলোকে যেতিয়া মোবাইলটো হাতত পৰি গ'ল, গোটেই জগতখন পাই যোৱাৰ নিচিনা হয় আৰু ভাল বেয়া দুই ধৰণৰ ব্যৱহাৰ হয়। গতিকে এই যে তেওঁৰ মনৰ ল'ৰা ছোৱালীৰ মনৰ চিন্তাটো, শ্ৰেণী কোঠাটো, বাহিৰত খেলা ধূলা, এইটো আকৌ আমি কেতিয়া ঘূৰাই আনিব পাৰোঁ, এইটো এটা আমাৰ কাৰণে ডাঙৰ এটা প্ৰত্যাহ্বান আজি কোভিড সৃষ্টি কৰি দেখো। এতিয়া ইতিমধ্যে ডক্টৰ প্ৰদীপ মহন্ত ছাৰে কথাখিনি কৈছে যে পৃথিৱীত আমাৰ 2.2 বিলিয়ন বহুত, আমাৰ 28% পপুলেশ্যন আমাৰ শিশু, তাৰপৰা 16% হ'ল 10-19 বছৰ,
গতিকে এই বয়সটো অত্যন্ত জটিল বয়স। এইখিনি বয়সতে তেওঁলোকে ভৱিষ্যতৰ কল্পনা কৰে, ভৱিষ্যত জীৱন গঢ়িবলৈ কেনেকৈ গঢ়ি তেওঁলোকে চিন্তা কৰে, নিজকে প্ৰস্তুত কৰি তোলে। এই সময়খিনিত যদি আমি তেওঁলোকক ঘৰৰ ভিতৰত আমি আবদ্ধ কৰি ৰাখিছোঁ, তেওঁলোকৰ পৰীক্ষা পাতিৰ কোনো নিশ্চয়তা নাইকিয়া হৈছে, যিবিলাক অনলাইন পৰীক্ষা পাতি আছে ঘৰতে বহি, সেইবিলাকতো আমাৰ অপেন বুক পৰীক্ষাৰ নিচিনা হোৱা নাই। এইবিলাক আন ঘটানুগতিক হোৱাটছআপত প্ৰশ্নখন দিছে বেছিভাগ ক্ষেত্ৰতে, সেই প্ৰশ্নখন উত্তৰ কৰিছে, কেনেকৈ কৰিছে, কি কৰিছে, গতিকে এইবিলাকো এটা চিন্তা, এইটোতো এটা সমস্যাৰ সমাধান হ'ব নোৱাৰে এতিয়া আজি পৰিপ্ৰেক্ষিত। গতিকে মূল্যাংকন পদ্ধতি অনলাইন ক্লাছৰ সময়ত এই গোটেই কথাবিলাক কিন্তু এতিয়া আমি চাব লাগিব ল'ৰা ছোৱালীক। আৰু দ্বিতীয় কথাটো হৈছে কি, আমি ল'ৰা ছোৱালীক অনলাইন ক্লাছৰ সময়ত কিমান সময় আবদ্ধ কৰি ৰাখিছোঁ। ইতিমধ্যে বহুত বিশেষজ্ঞ বহুত ধৰণৰ কথা কৈ আছে যে আমাৰ যিখিনি প্ৰাক প্ৰাথমিকৰ ল'ৰা ছোৱালীক 20 মিনিট বা 25 মিনিটৰ বেছি সময় আমি মোবাইলৰ স্ক্ৰীণত আমি অনলাইন ক্লাছত আবদ্ধ কৰিব নালাগে, সেইমতে তেওঁলোকে বঢ়াই বঢ়াই গৈ আছে। বিভিন্ন বিশেষজ্ঞ কৈছে, কিন্তু সকলোৱে কৈছে যে এই সময়টো এটা নিৰ্দিষ্ট হোৱাটো উচিত। 2 ঘণ্টা 2.5 ঘণ্টাতকৈ আচলতে বেছি সময় ওপৰৰ শ্ৰেণীৰ ল'ৰা ছোৱালী হ'লেও 3 ঘণ্টাতকৈ বেছি সময় যদি আমি স্ক্ৰীণ টাইম তেওঁলোকক দিওঁ, এইটো আচলতে ভৱিষ্যতে তেওঁলোকৰ যথেষ্ট সমস্যাৰ সৃষ্টি কৰিব পাৰে। কাৰণ এই বয়সৰ ল'ৰা ছোৱালী বিশেষকৈ যিখিনি হাইস্কুলীয়া 16 বছৰমানলৈকে ল'ৰা ছোৱালী, তেওঁলোকৰ হাতত এবাৰ যদি মোবাইলটো পৰি যায়, সেই মোবাইলটো তেওঁলোকৰ হাতৰ পৰা সহজে লৈ অহাটো যথেষ্ট সমস্যা হৈ যায়। এইটো এটা ডাঙৰ সমস্যা ল'ৰা ছোৱালীবিলাকৰ মাজতে। গতিকে এই পেণ্ডেমিক, গতিকে ডিউৰিং COVID-19 পেণ্ডেমিক ক্লোজাৰ অফ এডুকেশ্যনেল ইনষ্টিটিউশ্যন হেজ বিকম ওৱান অফ দি মেজাৰ্ছ টু প্ৰিভেণ্ট দি স্প্ৰেড অফ দি ডিজিজ এণ্ড ব্ৰট ষ্টুডেণ্টছ আণ্ডাৰ হোম কনফাইনমেণ্ট। গতিকে আমি বেমাৰ বিয়পাটো ৰোধ কৰিবৰ কাৰণে ইয়াত ৰাখিছোঁ, আমি ঘৰৰ ভিতৰত আবদ্ধ কৰি ৰাখিছোঁ। কিন্তু তাৰ মাজতে তেওঁলোকৰ ওলাই যাবলৈ মন যায়, তাৰপৰা আলিবাটলৈ তেওঁলোকে সেইকাৰণে ডাক চাই থাকে সকলো ল'ৰা ছোৱালীয়ে, এনেকৈ কেতিয়া মই ওলাই, কোনোবা যদি আলিবাটলৈ যায় আগবাঢ়ি গৈ দেখা মাত দিবলৈ তেওঁলোকৰ মন যায়, এই মনবিলাক আমি আবদ্ধ কৰি ৰাখিব যথেষ্ট কষ্ট হয়। গতিকে ল'ৰা ছোৱালীখিনিক আমি কি ধৰণে ক্ৰিয়েটিভ কামত আমি আবদ্ধ কৰি ৰাখিব পাৰোঁ, কি ধৰণে আমি এটা যোগাত্মক সময় ল'ৰা ছোৱালীখিনিক দিব পাৰোঁ, আৰু ল'ৰা ছোৱালীখিনিকো আমি উদ্বুদ্ধ কৰিব লাগিব। আৰু ইয়াত যিসকল ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকক সদায় এইটোৱে কওঁ যে এইটো তেওঁলোকে সদায় যোগাত্মকভাৱে লওক, যে ঘৰতে থাকিব পাৰিছোঁ, মাক দেউতাকৰ লগত, সম্বন্ধীয় মানুহৰ লগত একেলগে আছোঁ, ঘৰত থাকি অনলাইন ব্যৱস্থাৰে নিজৰ বন্ধু বান্ধৱৰ লগত আমি যোগাযোগ ব্যৱস্থাটো ৰাখিছোঁ, শিক্ষক শিক্ষয়িত্ৰীৰ লগত যোগাযোগ ব্যৱস্থাটো ৰাখিছোঁ, তাৰ মাজেদি আমি অধ্যয়ন কৰিব লাগিব, এনেকুৱা ধৰণৰ সমস্যাবিলাক আহিবই। এই সমস্যাৰ মাজেদি আমি কিধৰণে ওলাই যাওঁ সেইটোৱে ডাঙৰ কথা। গতিকে আমি এই ঘৰত থকা ধৰণে আমাৰ কি কি সুবিধা হৈছে, এইখিনি কথা মই ভাবোঁ যে আমাৰ জ্যেষ্ঠসকলে অলপ বেছি গুৰুত্ব সহকাৰে চাব লাগে। এইখিনি অকল মই কোৱা কথা নহয়, মই কেইবাখনো গৱেষণা পত্ৰ বা এনেকুৱা ধৰণৰ কেইবাটাও ইউনিচেফৰ কিছুমান ৰিপৰ্ট পঢ়ি পেলাই তাৰ পৰা এটা চামাৰাইজ কৰি এই কথাখিনি মই আনিছোঁ। তেওঁলোকৰ এখন ৰুটিনখন তেওঁলোকৰ পৰিৱৰ্তন হৈছে, গতিকে এই ৰুটিনখন যে পৰিৱৰ্তন হৈছে, ৰাতিপুৱা শুই উঠাৰ পৰা মুখাত দৈ কিবা একাপ চাহ বা গাখীৰ বা জলপান খাই পঢ়া টুকুৰত বহা, তাৰপিছত গা পা ধুই স্কুললৈ যোৱা, ঘূৰি আহি আবেলি কিবা এটা খাই অকণমান জিৰাই ল'ৰা ছোৱালীৰ লগত অকণমান লগৰ বন্ধুৰ লগত অকণমান খেলিবলৈ ওলাই যোৱা, সন্ধিয়ালৈকে হাত ভৰি ধুই হাত মুখাত ধুই পেলাই হাত ভৰি ধুই, কিছুমানে গোসাঁই সেৱা কৰে, কিছুমানে নকৰে, আহি পেলাই আকৌ পঢ়া টুকুৰত বহা, সন্ধিয়া ভাত খোৱা, এই যে গোটেই ৰুটিনখন, এই ৰুটিনখন এখন আমাৰ বদলি হৈ গৈছে। গতিকে এইটো এটা গতানুগতিক আমাৰ যিটো এটা পৰ্যায়ত আমাৰ পঢ়া শুনা চলি আছিল, তেওঁলোকৰ দৈনন্দিন জীৱন চলি আছিল, সেইটো এটা অকণমান আনচেটল হৈছে। দ্বিতীয় কথা হৈছে যিটো কণ্টিনিউটি অফ দি লাৰ্ণিং, শিক্ষণৰ যিটো এটা কণ্টিনিউটি আছিল, স্কুলত যায়, খেলা ধূলা কৰে লগৰ ল'ৰা ছোৱালীৰ লগত, খেলা ধূলাৰ মাজেদি শিকে। হেল্ল' অঁ শুনি আছে, শুনি আছে, কিবা অসুবিধা হৈছে নেকি? নাই ছাৰ, নাই, কৈ যাওক। খেলা ধূলা কৰাত তেওঁলোকৰ যিটো ৰুটিন, স্কুলত ছাৰে হোমৱৰ্ক দিব, আহি পেলাই আবেলি বা সন্ধিয়ালগা আমাৰ লগত বহি পেলাই হোমৱৰ্কখিনি কৰিলে বা নিজে কৰিলে, পিছদিনাৰ যিখিনি ক্লাছত কৰিব লগা কামখিনি কৰিব মুখস্থ কৰি গ'ল বা শিকি গ'ল, সেইখিনি কৰিবলৈ দিলে, এই যিটো কণ্টিনিউটি অফ দেয়াৰ লাৰ্ণিং, শিক্ষণ প্ৰক্ৰিয়াটোত এটা যে ব্যাহত হৈছে, সেইটো এটা সমস্যা হৈছে। মিচিং ছিগনিফিকেণ্ট লাইফ ইভেণ্টছ, আমি ল'ৰা ছোৱালীক লৈ পেলাই যে বিভিন্ন উৎসৱ পাৰ্বণলৈ যাওঁ, কাৰোবাৰ ঘৰত জন্মদিন পাতিলে, কাৰোবাৰ ঘৰত পূজা পাতিলে, বা ল'ৰা ছোৱালীবিলাক বন্ধ দেওবাৰে বা সপ্তাহৰ শেষত বা গৰমৰ বন্ধত ফুৰিবলৈ ওলাই গৈছিলোঁ, ধাৰ্মিক উৎসৱবিলাকত আমি ভাগ লৈছিলোঁ, বা আমাৰ ৰাজহুৱা সভা সমিতিলৈ গৈছিলোঁ, মইনাপাৰিজাতিলৈ গৈছিলোঁ, যে এই গোটেই বস্তুবিলাক এটা গোটেই প্ৰক্ৰিয়াটো এটা ব্যাহত হৈছিল।
এই আনন্দবিলাকৰ পৰা আমি অকণ গতিকে এইবিলাক অনুষ্ঠান এইবিলাকত যোৱাৰ লগে লগে এটা সামাজিক সম্পৰ্ক হয়, মনৰ ভাৱৰ আদান প্ৰদান হয়, খেলা ধূলা হয়, হাঁহি কিকিন্দালি হয়, এইটোৱে কিন্তু আমাৰ সকলোকে অলপ সজীৱ কৰি ৰাখে। এই প্ৰক্ৰিয়াটো বাধাগ্ৰস্ত হৈছে। ইছ্যু অফ ছিকিউৰিটি এণ্ড ছেফটি, এইটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা। মই যি আমি যিখিনি কথা কৈছোঁ যে আমি চাকৰি কৰিছোঁ, চৰকাৰী চাকৰি কৰি আছোঁ, আমি নিয়মীয়াভাৱে দৰমহা পাই আছোঁ, আমাৰ এইবিলাক সমস্যা হয়তো হোৱা নাই, কিন্তু এই যে আমাৰ যিখিনি সকল মানুহবিলাকৰ চাকৰিৰ ক্ষেত্ৰত বা দৈনন্দিন জীৱিকা অৰ্জনত অসুবিধা হৈছে, তেওঁলোকক থকা এতিয়া আমাৰ বহুতক ঘৰ ভাড়া দিবলৈ মানুহ প্ৰস্তুত নহয়, য'ত ঘৰ ভাড়া দিবলৈ প্ৰস্তুত নহয় তাত তেওঁলোকৰ আশ্ৰয় এটা সমস্যা। ফুড ইনিকুৱেলিটি, যিধৰণে তেওঁলোকে কালিলৈকে খাই আছে, তেওঁলোকৰ এই সমস্যাবিলাক আহিছে যে কালি খাদ্যটো আমি আজি খাবলৈ পোৱা নাই, খোৱাৰ ক্ষেত্ৰত আমি অকণ কম্প্ৰমাইজ কৰিব লগা হৈছে। তাৰ ফলত আমাৰ ডক্টৰ প্ৰদীপ মহন্ত ছাৰে কৈছে, অনাযোগ্য ছাৰে কৈছে যে যিটো ভায়লেঞ্চ এক্সপ'জাৰটো ভায়লেঞ্চ, আমিও বহুতে ডাঙৰে হঠাৎ আমি ৰিয়েক্ট কৰোঁ। ল'ৰা ছোৱালী কিছুমান বহুত সময় চাই মোবাইলটো চাই আছে, ভক্ষেপ খং উঠিলে এটা গালি পাৰি দিলোঁ, বা তাতকৈও আমি এটা বিশেষ পৰ্যায়েৰে যাব লগা হয়। বা তাতকৈও ডাঙৰ কথা, যিখিনি দুখীয়া মানুহ, যি তেওঁলোকক দিব পৰা বস্তুখিনি, দিবলগীয়া বস্তুখিনি এই সময়ত দিব পৰা নাই, দিব নোৱাৰাৰ কাৰণে যেতিয়া ল'ৰা ছোৱালীৰ পৰা আপত্তি আহে, তেতিয়া আমাৰ বহু ক্ষেত্ৰত আমাৰ খং প্ৰকাশ পায়, বহু ক্ষেত্ৰত দুখ প্ৰকাশ পায়, তাৰ ফলত হয়তো আমাৰ এটা হিংসাত্মক পৰিস্থিতিও সৃষ্টি হয়। গতিকে এই বেলেগ বেলেগ ধৰণৰ অপৰাধৰ তেওঁলোক মুখামুখি হ'ব পাৰে। গতিকে অনলাইন হাৰ্ট, এই অনলাইন হাৰ্ট আমাৰ ল'ৰা ছোৱালীবিলাকে বিভিন্ন ধৰণৰ গেম খেলে, গেমবিলাকৰ তেওঁলোকে তাৰ যেতিয়া পৰিণতি নজনাৰ ফলত, বা তেওঁলোকে বিভিন্ন ধৰণৰ ৱেবছাইট চাই তাৰ পৰিণতি নজনাৰ ফলত ল'ৰা ছোৱালীবিলাকৰ মনত যথেষ্ট সমস্যাৰ সৃষ্টি হয়। আৰু শাৰীৰিক যিবিলাক অসুস্থতা, আগতে আমাৰ অকণমান কিবা এটা অসুখ হ'লে ল'ৰা ছোৱালীক আমি এজন শিশুৰ বিশেষজ্ঞ ওচৰলৈ লৈ যাওঁ বা চিকিৎসকৰ ওচৰলৈ লৈ যাওঁ, যে সেইটো এটা সমস্যা, সেই তাৰ এটা অনিশ্চয়তা, আমি যাম এই পৰীক্ষা নিৰীক্ষা কৰি চিকিৎসকৰ ওচৰত যেতিয়া পাইগৈ, তেতিয়াহ'লে বহুতখিনি আমাৰ সমস্যাহে যায়, যিটো নিয়মীয়া আমাৰ স্বাস্থ্য পৰীক্ষা সমস্যাটোতো আছেই। গতিকে তাৰ দ্বিতীয় কথাটো মই যিহেতু কৈছোঁ যে 10 বা 19 বছৰ, এইটো হ'ল তেওঁলোকৰ ভৱিষ্যত গঠন কৰাৰ সময়, এই ধৰণৰ পৰীক্ষাৰ অনিশ্চয়তা, শ্ৰেণীকোঠাৰ অনিশ্চয়তা, এইটোলৈকে তেওঁলোকৰ জীৱনৰ ভৱিষ্যতৰ সপোন আছিল। কোনোবাই হয়তো এজন ভাল সমাজকৰ্মী হ'ম বুলি তেওঁলোকে জীৱন গঢ়িছিলে, কোনোবাই হয়তো এজন ভাল বিজ্ঞানী হ'ম বুলি জীৱন গঢ়িছিলে, কোনোবাই এজন ভাল শিক্ষক হ'ম বুলি জীৱন গঢ়িছিলে, কোনোবাই এজন ভাল অভিযন্তা হ'ম বুলি জীৱন গঢ়িছিলে, কোনোবাই বোলে নহয় মই মহাকাশচাৰী হ'ম বুলি ভাবি আছিলে, কোনোবাই বোলে নহয় মই স্বাস্থ্যকৰ্মী হ'ম বুলি ভাবিছিলে, বিভিন্ন ধৰণৰ তেওঁলোকৰ চিন্তা আছিলে। সেই চিন্তাবিলাকত অকণমান যেন তেওঁলোকে এটা ব্যাহত হৈছে, গতিকে এইখিনি সময়ত আমাৰ জ্যেষ্ঠসকলৰ এটা ডাঙৰ দায়িত্ব যে তেওঁলোকক আমি কেনেকৈ যোগাত্মক দিশত আগবঢ়াই দিব পাৰোঁ। আৰু ইয়াত থকা ছাত্ৰ ছাত্ৰীসকলকো মই কওঁ যে তেওঁলোকে শংকা কৰিবলৈকে একো নাই, তেওঁলোকে হাতত যিখিনি সুবিধা পাইছে সেই সুবিধাখিনিয়ে তেওঁলোকৰ ভৱিষ্যত জীৱনত লোৱাত সহায় কৰিব। আজি যে তেওঁলোকে ঘৰত বহিয়ে এই যে অনলাইন ব্যৱস্থাটোৰ লগত পৰিচিত হ'ল, আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ কাক কয়, তেওঁলোকে ঘৰত বহি যায়, যদি এই কোভিড বেমাৰটো নাহিলেহেঁতেন, মই কোৱা নাই কোভিড আহি ভাল হৈছে, মই এইটো কেতিয়াও নকওঁ, কিন্তু এই সমস্যাটো নহাহেঁতেন ইমান সহজে তেওঁলোকে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ কাক কয়, আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ ব্যৱহাৰ, কৃত্ৰিম বুদ্ধিমত্তা ব্যৱহাৰ তেওঁলোকে হয়তো শিকিবলৈ আৰু হয়তো 2-3 বছৰ ৰ'ব লাগিলেছে। কিন্তু এতিয়াতো মই ভাবোঁ যে যিসকলে স্মাৰ্টফোন লৈ বা লেপটপত লৈ অনলাইন ক্লাছ কৰিছে, ইণ্টাৰনেটৰ পৰা তেওঁলোকে কথাবিলাক ডাউনলোড কৰিছে, তেওঁলোকে নিশ্চয়তো এতিয়া কিছু পৰিমাণৰ হ'লেও কৃত্ৰিম বুদ্ধিমত্তা শব্দটো নাজানিলেও কৃত্ৰিম বুদ্ধিমত্তাৰ প্ৰয়োগবিলাক তেওঁলোকে ধুনীয়াকৈ শিকি আছেগৈ। এইটো এটা কিন্তু আমাৰ হাতলৈ অহা এটা সুযোগ, হয়তো তেওঁলোকৰ ভৱিষ্যতে তেওঁলোকে টেকন'লজি অৰিয়েণ্টেড কিছুমান কাম কৰিবলৈ হয়তো ইয়াৰ পৰা অনুপ্ৰেৰণা পাব পাৰে। মই কথাবিলাক সদায় তেনেকৈ লওঁ, মই সকলোৱে তেনেকৈ কথাবিলাক লোৱাটো মই বিচাৰোঁ। গতিকে যিটো আমাৰ মানসিক স্বাস্থ্য, গতিকে এইটো আমাৰ অতি আৱশ্যক, ইট ইজ এচেঞ্চিয়েল টু এ হেলদি লাইফ। গতিকে আমাৰ সুস্থ জীৱনৰ কাৰণে মানসিক স্বাস্থ্যটো সদায় আমাৰ কাৰণে খুব গুৰুত্বপূৰ্ণ। কিন্তু আমাৰ পৃথিৱীত মিলিয়নছ অফ পিপল এৰাউণ্ড দি ৱৰ্ল্ড ষ্ট্ৰাগল চাইলেণ্টলি উইথ এংজাইটি, ফিয়াৰ, আইচলেশ্যন এণ্ড ডিপ্ৰেশ্যন, লেকিং এক্সেছ টু দি কোৱালিটি কেয়াৰ দে নিড। পৃথিৱীৰ বহুত, এইটো মই এইটো আমাৰ ক'ভিডৰ কাৰণে নাই, এইটো আগৰ কথা, আগৰ মানে এইটো আমাৰ সচৰাচৰ দেখি থকা কথা। পৃথিৱীত নিযুত নিযুত মানুহ, নিযুত নিযুত লোক, আমি সদায় এই মানসিক সমস্যা, আমাৰ মনত থকা উদ্বেগ, অস্থিৰতা, শংকা, আমাৰ বেলেগৰ পৰা অকণমান পৃথক হৈ থাকিবলগীয়া অৱস্থা, মানসিক যিটো হেঁচা, এইবিলাকৰ পৰা আমি কিন্তু মুক্তি পাবৰ কাৰণে আমাৰ যিবিলাক আমাৰ
গুণগতভাৱে আমাৰ যিবিলাক যত্ন লোৱাৰ ব্যৱস্থা থাকিব লাগে, গুণগত পৰিচৰ্যাৰ যি ব্যৱস্থা থাকিব লাগে, সেইবিলাক বহুত ঠাইত কিন্তু আমাৰ পোৱা নাযায়। নোযোৱাৰ কাৰণে আমাৰ এই সমস্যাবিলাক আঁতৰ হ'ব। সেইকাৰণে কোৱা যায় যে মেণ্টেল হেল্থ ইজ অলছ' হেল্থ। আমাৰ বহুতে মানসিক সমস্যাবিলাক এটা স্বাস্থ্যৰ কথা বুলি নাভাবে, নভবাৰ কাৰণে এইটো এটা আছে, আমি বহুতে গুৰুত্বই নিদিওঁ। কাৰোবাৰ কথাবিলাক মনত ৰখাৰ অসুবিধা, সেইটোও আমি তাক বহুতক গালি শুনি গালি শুনি পাৰিবলৈ বিচাৰোঁ, এইটোতো কিয় মনত ৰাখিব নোৱাৰে, ভালকৈ পঢ় এনেকৈ কওঁ, কিন্তু তেওঁ কিয় মনত ৰাখিব পৰা নাই, মনোযোগ কিয় দিব পৰা নাই, এই কথাবিলাকত আমি বহুতেই গুৰুত্ব দিওঁ। সেইকাৰণে এইটো যে প্ৰজেক্ট হোপ, এইটো হ'ল আমাৰ আপোনালোকে জানে যে আমেৰিকাৰ এটা এটা বিখ্যাত এটা প্ৰতিষ্ঠান, তেওঁলোকে এনেকুৱা ধৰণৰ কামবিলাকেই কৰি থাকে যিবিলাকৰ এনেকুৱা ধৰণৰ সমস্যাবিলাক থাকে। তেওঁলোকে তেওঁলোকৰ পোষ্টাৰতে কৈছে যে মেণ্টেল হেল্থ ইজ অলছ' হেল্থ, গতিকে ইয়াক এটা স্বাস্থ্য সমস্যা হিচাপেহে ল'ব লাগে। কিন্তু আমি বহুতেই এই কথাবিলাকত গুৰুত্ব নিদিওঁ, নিদিয়াৰ কাৰণে হয় কি আমি ল'ৰা ছোৱালীবিলাকক যি ধৰণে পৰিচৰ্যা কৰিব লাগে, তেওঁলোকৰ সমস্যাবিলাক সৃষ্টি হোৱাৰ লগে লগে সমাধান কৰিবলৈ যিবিলাক কাম কৰিব লাগে, তেওঁলোকক কেনেকৈ উদ্বুদ্ধ কৰিব লাগে, এই কথাবিলাক আমি কৰোঁ। আমাৰ ইতিমধ্যে ৰাণা হাজৰিকা ছাৰে কৈছে যে কিছুমান ল'ৰা ছোৱালী কোভিড বুলি নহয়, তাৰ আগৰ পৰাই আমাৰ আন দহজন ল'ৰা ছোৱালীকে কিছুমান ল'ৰা ছোৱালী অলপমান বেলেগ ধৰণৰ সমস্যাত থাকে। সেই সমস্যাত থকা ল'ৰা ছোৱালীখিনিক এতিয়া হয়তো আৰু কিছু সমস্যাৰ মাজলৈ তেওঁলোক আহিছে, তেওঁলোকক আমি আৰু বেছি সহৃদয়তাৰে অনুকম্পাৰে আমি তেওঁলোকক কেনেধৰণে তেওঁলোকক আমি আমাৰ এই গোটেই পৰিৱেশটোত কেনেকৈ আমি তেওঁলোকক সহায় কৰিব পাৰোঁ, সেইটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা। এটা পৃথিৱীৰ দুই তৃতীয়াংশ লোক চাওকচোন উইথ মেণ্টেল হেল্থ কণ্ডিশ্যনছ ডোণ্ট ৰিচিভ দি কেয়াৰ দি নিড। পৃথিৱীত মানসিক এনেকুৱা ধৰণৰ মানসিক স্বাস্থ্যৰ সমস্যা থকা দুই তৃতীয়াংশ লোকে কিন্তু যি ধৰণে কেয়াৰ পাব লাগিছিল নাপায়। এইটো এটা এইটো এটা আমাৰ নৰ্মেল অৱস্থা। কিন্তু আজিৰ তাৰিখত আমি যদি চাওঁ পৃথিৱীৰ বহু বেছি তাতকৈ বহু বেছি শিশু এনেকুৱা ধৰণৰ কিছুমান সমস্যাত পৰিছে, যি নিজৰ স্কুলখনলৈ যাব পৰা নাই, খেলপথাৰখনলৈ মুকলিকৈ যাব পৰা নাই, যাওঁতেও এটা শংকা, মুখত মাস্ক মাৰি ছ'চিয়েল ডিষ্টেঞ্চিং ৰাখি কোনেও খেলা ধূলা কৰিব নোৱাৰে, সেইটো এটা সমস্যা। তাৰ মাজেদি আমি কেনেকৈ আমাৰ সমাজখনক আগুৱাই লৈ যাব পাৰোঁ, এইটো এটা আমি সকলোৱে মিলি আজি আলোচনাত মই ভাবোঁ যে এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়। মই সেইকাৰণে খুব বেছি আজি দীঘলীয়াকৈ এঘণ্টা সময় পূৰা ল'ব বিচৰা নাই, মই ভাবোঁ যে মুকলি আলোচনাৰ প্ৰয়োজন আৰু দহ মিনিটমানৰ ভিতৰত মই কামখিনি শেষ কৰিব পাৰিছোঁ কথাখিনি। মানে এটা আমি মুকলিকৈ আলোচনা, কাৰণ মইতো ইয়াৰ বিষয়ে বিশেষজ্ঞ নহয় যে মই কোৱা কথাখিনি সঁচা হ'ব। আজি ধৰক এতিয়া মেট্ৰিকৰ ৰিজাল্ট, হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট, এইটো এটা ডাঙৰ সমস্যা আমাৰ কাৰণে। আমি নাজানো, কাৰণ যোৱা বছৰ আমাৰ যেতিয়া নৱম শ্ৰেণীৰ যদি নম্বৰৰ কথা আমি চাবলৈ যাওঁ, আমি সকলোৱে জানো যে আমি শিক্ষাৰ লগত জড়িত বেছিখিনি মানুহে, মই নিজে পোনপটীয়াভাৱে শিক্ষকতাৰ লগত জড়িত নহয় যদিও ইয়াত থকা বেছিখিনিয়ে শিক্ষকতাৰ লগত জড়িত। যোৱাবাৰ আমি কি ধৰণে বোৰ্ড পৰীক্ষাবিলাক হৈছিলে, কি ধৰণে পৰীক্ষাবিলাক স্বয়ংশৈলী পৰীক্ষাবিলাক আমি সকলোৱে জানো। গতিকে তাৰ মাজেদি আমি এতিয়া ল'ৰা ছোৱালীখিনিক আজি উলিয়াই নিব লাগিব, কি ধৰণে এটা নিশ্চয় এটা ভাল ফৰ্মুলাই আমি দিব বুলি ভাবি আছোঁ। কিন্তু হয়তো ভৱিষ্যতে তেওঁলোকৰ যিবিলাক ধৰক অসন্তুষ্ট হ'ব, তেওঁলোকক আকৌ এটা পৰীক্ষা দিয়াৰ সুযোগ হয়তো দিব লগা হ'ব পাৰে, তেনেকুৱা ধৰণৰ কথাও চৰ্চা চলি আছে, এইবিলাক কথাও আমি চাব লাগিব। গতিকে এইটো এটা কোভিড নাইনটিন আফটাৰ শ'কছ, আপ টু 30 মিলিয়ন চিলড্ৰেনছ লিভ লাইফ আৰ এট ৰিস্ক ফ্ৰম ছেকেণ্ডেৰী হেল্থ ইছ্যুজ। আমিতো এইটো কথা কৈছোঁ ছেকেণ্ডেৰী হেল্থ, মই যিটো কৈছোঁ যে আমি বহুত আন আন বিভিন্ন ধৰণৰ যিবিলাক স্বাস্থ্যজনিত সমস্যা ছাত্ৰ ছাত্ৰীবিলাকৰ হ'ব এই সময়ত বা হৈছে, তেওঁলোকৰ এইটো এটা ডাঙৰ সমস্যা যে তেওঁলোকক আমি সময়মতে চিকিৎসা দিব পাৰিছিলোঁ নে নাই। কাৰণ এতিয়া এনেকুৱা কথা হৈছে, আমাৰ কেইবাটাও দেখিছোঁ কেছ, আমাৰ নিয়মীয়া যিবিলাক ভেকচিন টীকাকৰণ আমাৰ হৈ আছে, পলিঅ'ৰ পৰা আদি কৰি বিভিন্ন টীকাকৰণ, সেই টীকাকৰণ কৰিবলৈ যিবিলাকে চিকিৎসালয়লৈ নিব লগা হয়, সেইটো এটা সমস্যা আছে। কাৰণ বহুত চিকিৎসালয় এতিয়া কোভিড চিকিৎসালয় হৈ গৈছে, গতিকে নিয়মীয়া যিটো টীকাকৰণৰ তেওঁলোকৰ যিটো ৰুটিন, সেই ৰুটিনটো বহু ক্ষেত্ৰত ব্যাহত হ'ব লগা নিচিনা অৱস্থা হৈছে। ফলত আমি বহুতে বেচৰকাৰী প্ৰতিষ্ঠানলৈ নিব লগা হৈছে, তেওঁ চৰকাৰী ব্যৱস্থাবিলাকত যিহেতু কোভিড চিকিৎসাত বেছি গুৰুত্ব দিব লগা হৈছে। এনেকুৱা ধৰণৰ আমাৰ ছেকেণ্ডেৰী হেল্থ ইছ্যুজবিলাকো আমাৰ যথেষ্ট গুৰুত্বপূৰ্ণ এই কোভিড নাইণ্টিনে কিন্তু সৃষ্টি কৰিছে। গতিকে ৱৰ্ল্ড ভিজন বুলি যিটো অনুষ্ঠান আছে, তেওঁলোকে এইটো কৈছে যে ৰিভিলছ মিলিয়নছ অফ চিলড্ৰেন আৰ আণ্ডাৰ ট্ৰিট ফ্ৰম আদাৰ ডিজিজেছ এণ্ড ইনক্ৰিজ ফুড ইনচিকিউৰিটি। এই দুটা খুব সমস্যা, যে আন শাৰীৰিক সমস্যা আৰু যিটো ইনক্ৰিজ ফুড ইনচিকিউৰিটি, খাদ্যৰ যিটো এটা সুৰক্ষা, খাদ্য সুৰক্ষাটো এটা ডাঙৰ সমস্যা আমি আমাৰ সন্মুখতে দেখা পাইছোঁ। যোৱাবাৰ আমাৰ বহুতে দেখিছিলোঁ যে কোভিডৰ সময়ত আমাৰ যিসকলে পাৰে
আমাৰ বহুতে অকণমান যিবিলাকত চাকৰি কাম গৈছিল বা দৈনন্দিন যিবিলাক মজুৰি কৰি কোৱা মানুহ, আমি বহুতে তেওঁলোকক আমি সামাজিক এটা দায়িত্ব হিচাপে তেওঁলোকক আমি কিছু আহাৰ যোগানৰ এটা ব্যৱস্থা কৰিছিলোঁ, কিন্তু সি এটা স্থায়ী ব্যৱস্থা নহয়। গতিকে আমি সেইসকলক কেনেকৈ আকৌ কৰ্মৰত কৰিব পাৰোঁ পৰোক্ষভাৱে, কাৰণ শিশুক আমি এইটো এটা পৰোক্ষভাৱে হেল্প কৰিব লাগিব। গতিকে আমি কি ধৰণে তেওঁলোকক আমি নিজ নিজ নিজৰ শক্তি সামৰ্থ্যৰে তেওঁলোকক আকৌ বেলেগ বেলেগ ধৰণৰ কাম দি পেলাই আমি কি ধৰণে আমি কৰিব পাৰোঁ। অসম বিজ্ঞান সমিতি তেনেকুৱা ধৰণৰ চিন্তা চৰ্চা চলি আছে, এতিয়া চলি আছে যে আমি বিকল্প আয়ৰ ব্যৱস্থা আমি সেই ব্যক্তিসকলৰ বাবে কৰিব পাৰোঁ নেকি, যে আমি উদ্যান শস্য, মৎস্য পালন বা তেনেকুৱা ধৰণৰ ঘৰতে কৰিব পৰা কিছুমান সৰু সৰু টেকন'লজিৰ যোগেদি আমি তেওঁলোকৰ যিটো দৈনন্দিন আয়টো আমি অলপমান হ'লেও সকাহ দিব পাৰোঁ নেকি, তেনেকুৱা ধৰণৰ চিন্তা অসম বিজ্ঞান সমিতিয়ে কৰিছে। আৰু দুই এটা কাম আমি হয়তো খুব হাতে কামে সোনকালে আৰম্ভ কৰিমো, কাৰণ এনেকুৱা ধৰণৰ সমস্যা যে আজি আহিছে তেনেকুৱা নহয়, ভৱিষ্যতেও আহিব, নতুন নতুন ভাইৰাছৰ সমস্যাবিলাক আহি থাকিব, আহি থাকিলে কিন্তু আমি সদায় আমি এনেকেই থাকিম নে, সেইটো এটা কিন্তু আমি খুব চিন্তা কৰিব লগা কথা। গতিকে এইটো যে টাইম অফ ক্ৰাইচিছ, এইটো হয়, এইটো আমাৰ এটা বিপদৰ সময়, কিন্তু বিপদৰ সময়ৰ পৰা আমি কেনেকৈ ওলাই আহি আমি সমাজখন ভালদৰে গঢ়িব পৰাটো খুব ডাঙৰ কথা। গতিকে পেৰেণ্টছ এণ্ড চাইল্ডছ কেয়াৰ টেকাৰ হিচাপে ক্ৰুচিয়েল ৰোল প্লে, এইখিনি কথা মই আমাৰ অভিভাৱকসকলৰ কাৰণে, কিন্তু অভিভাৱকসকলৰ কাৰণে কওঁতে আমি যিহেতু শিক্ষকতাৰ লগত জড়িত, আমি শিক্ষকসকলেও এটা মই চাইছোঁ যে যিবিলাক আমাৰ অনলাইন ক্লাছ হৈ আছে সেই অনলাইন ক্লাছবিলাকত কিন্তু শিক্ষকসকলৰ ডাঙৰ দায়িত্ব থাকে। তেওঁলোকে অকল পাঠ্যপুথিখন পঢ়ালেই নহ'ব, যে তেওঁলোকে তাৰ যোগেদি যিখিনি অনলাইন ক্লাছত ভাগ লোৱা ল'ৰা ছোৱালীৰ খবৰ ৰাখিব লাগিব, তেওঁলোকক আমি অনুকম্পা দেখুৱাব লাগিব, সাহস দিব লাগিব, সৃষ্টিশীল কামৰ প্ৰতি অনুপ্ৰাণিত কৰিব লাগিব। আমি মই দেখিছোঁ যে কিছুমান অনলাইন ক্লাছত শিক্ষক শিক্ষয়িত্ৰীয়ে খুব পজিটিভলি লৈছে, তেওঁলোকে তেওঁলোকক কিছুমান অকল পাঠ্যপুথিত আবদ্ধ নাৰাখি কিছুমান ক্ৰিয়েটিভ কাম কৰিবলৈ দিছে, যে তোমালোকে কাইলৈ কৰি এইটো অনলাইনত মোক দেখুৱাবা বা মই তোমালোকৰ ফালে গ'লে চাই আহিম, তেনেকুৱা ধৰণে শিক্ষকতাৰ পৰাও মই দেখিছোঁ। আৰু তেওঁলোকে অনলাইন ক্লাছত কেনেধৰণে ছাত্ৰ ছাত্ৰীসকলক এংগেজ কৰি ৰাখিব পাৰিছে, কাৰণ এইটো ওৱান ৱে ট্ৰেফিক হ'লে কিন্তু অনলাইন ক্লাছ মই দেখিছোঁ বহুত ল'ৰা ছোৱালীয়ে এতিয়া কৰে কি মোবাইলটো অন কৰি পেলাই তেওঁলোকে এইটো নিজৰ ভিডিঅ' অডিঅ' মিউট কৰি পেলাই বেলেগ কাম কৰি থাকে, তেওঁলোকে কাৰোবাৰ বন্ধু বান্ধৱীৰ লগত হোৱাটছআপত কথা পাতি থাকিব বা কিবা ধৰণৰ কৰিব। এইটো কিয় কৰিলে কৈছে যে আমি যিটো এংগেজিং ল'ৰা ছোৱালীখিনিক আমি এংগেজ কৰি ৰাখিব পাৰিছোঁনে নাই অনলাইন ক্লাছৰ সময়ত, এইটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা। সকলো শিক্ষকে যে অনলাইন ক্লাছত এতিয়া ইতিমধ্যে আমাৰ যিটো নেশ্যনেল এডুকেশ্যন পলিচি 2020 তাত এতিয়া অসম চৰকাৰ যিখিনি কাম কৰি আছে তাত অকণমান মই জড়িত হ'লে গম পাইছোঁ, কাৰণ মোক যিটো দায়িত্ব দিছে যিখন কমিটিত দিছে সেইটো অনলাইন ক্লাছ আৰু প্ৰফেচনেল এডুকেশ্যন, ডিজিটেল এডুকেশ্যন এণ্ড প্ৰফেচনেল এডুকেশ্যন, তাত বহুতখিনি কাম আমি কৰি আছোঁ। আৰু এইটো কথা কৈছে যে এজন শ্ৰেণীকোঠাত নিয়মীয়া শ্ৰেণীকোঠাৰ এজন অতি উত্তম শিক্ষক এজন অনলাইন শ্ৰেণীকোঠাত হয়তো এজন উত্তম শিক্ষক নহ'ব পাৰে, কাৰণ তেওঁ সেইটোৰ লগত কনভাৰ্চন নহয়, তেওঁ সেইটোৰ লগত অভ্যস্ত নহয়। গতিকে এই যে আমাৰ প্ৰশিক্ষণ, শিক্ষক প্ৰশিক্ষণৰ এটা খুব প্ৰয়োজন আছে, কাৰণ ল'ৰা ছোৱালীখিনিক ভাল চিন্তাৰে ৰাখিব পৰা অভিভাৱকৰো দায়িত্ব আছে, তাতকৈও এটা গুৰুত্বপূৰ্ণ দায়িত্ব কিন্তু আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ আছে। কিন্তু এইখিনি কথাতে এতিয়া মই আমাৰ অভিভাৱকসকলে মন কৰিবলগীয়া কেইটামান কথা, গতিকে মেইনটেইন ফেমিলিৰ ৰুটিন এজ মাছ এজ পচিবল, ৰুটিনখন তেওঁলোকৰ ব্যাহত হৈ গ'ল না, এতিয়া আমি এখন নতুনকৈ ৰুটিন সৃষ্টি কৰিব লগা হৈছে, কিন্তু আগৰ ৰুটিনখনৰ পৰা কিমান ফালৰি নকটাকৈ আমি এখন ৰুটিন তেওঁলোকক আমি দিব পাৰোঁ সেইটো আমি চিন্তা কৰিব লাগিব ঘৰত থকা সময়খিনি সময়ত। ডিছকাছ দি নিউ কৰোণা ভাইৰাছ, কিন্তু এই কথাটো চাব যে আমাৰ এতিয়া যদিও স্কুল কাইলৈ খোলা কথা বা একমাহ বা দুমাহ পিছত স্কুল খুলিব, কিন্তু যিখিনি 10 বছৰ তলৰ ল'ৰা ছোৱালী তেওঁলোকৰ বিদ্যালয় কেতিয়া খুলিব আমি একেবাৰে নিশ্চয়ত নাই, সেইখিনি কাৰণে আমি আৰু বেছি সংবেদনশীল হ'ব লাগিব এই ৰুটিনখন প্ৰস্তুত কৰোঁতে, অত্যন্ত গুৰুত্বপূৰ্ণ কথা। আৰু মই ছাত্ৰ ছাত্ৰীসকল ইয়াত যিসকল উপস্থিত আছে মই তোমালোককো অনুৰোধ জনাইছোঁ, তোমালোকে নিজৰ অভিভাৱকৰ লগত বহি নিজৰ কাৰণে এখন খুব সুন্দৰ ৰুটিন এখন নিজে তৈয়াৰ কৰি লওক, সদায় এটা মনত ৰাখিব ভৱিষ্যতে যদি আমি কিবা হ'ব বিচাৰিছোঁ ৰুটিনবিহীন জীৱন আমাৰ কেতিয়াও সফল হ'ব নহয়, এটা শৃংখলা ৰুটিনখনে দিয়ে। স্কুলৰ ৰুটিনখন অলপ ব্যাহত হৈছে, আমি এখন নতুন ৰুটিন প্ৰস্তুত কৰি লওঁ নহয়, আহি পেলাই আমি নতুন ধৰণে তাত আমি টিভি চোৱাৰ সময় ৰাখিম, মোবাইল চোৱাৰ সময় ৰাখিম, সকলো ৰাখি পেলাই আমি এটা সুন্দৰভাৱে নিজকে আগবঢ়াই নিব লাগিব। ডিছকাছ দি নিউ কৰোণা ভাইৰাছ উইথ ইয়ৰ চিলড্ৰেন, এতিয়া আমি কথাবিলাক লুকুৱাই ৰাখি লাভ নাই এতিয়া, কাৰণ আজিকালি ল'ৰা ছোৱালী যথেষ্ট স্মাৰ্ট, গতিকে এই সমস্যাবিলাক কৰোণা ভাইৰাছজনিত সমস্যাবিলাক আমি ল'ৰা ছোৱালীৰ লগত মুকলিকৈ আমি সততাৰে আমি আলোচনা কৰিব লাগে, আৰু আমি খুব ভাল ভাষাৰে
সুন্দৰ ভাষাৰে যোগাত্মক ভাষাৰে তেওঁলোকৰ লগত এই কথাবিলাক খোলোচাকে সততাৰে কোনো কথা লুকুৱাই ৰাখি আজিকালি লাভ নাই ল'ৰা ছোৱালীৰ আগত। তেওঁলোকে চব বুজি পায়, কাৰণ এতিয়া হাতত মোবাইলটো হাতত পৰি গ'ল নহয়, তেওঁলোকে মোবাইলটোত ক্লিক কৰিলে তেওঁলোকে বহুতখিনি খবৰ এনেই পায়। কিন্তু সেই কথাখিনি আমি কিমান যোগাত্মক দৃষ্টিভংগীৰে তেওঁলোকৰ লগত আলোচনা কৰি তেওঁলোকৰ মনত সাহস যোগাব পাৰোঁ, সেইটোৱে ডাঙৰ কথা। গতিকে আমি ল'ৰা ছোৱালীখিনিক আমি ছাপোৰ্ট ইউৰ চিলড্ৰেন এট উইথ এট হোম লাৰ্ণিং এণ্ড মেক ইয়'ৰ টাইম ইজ ছেট এছাইড ফৰ প্লে। খেলাৰ সময়খিনি আমি তেওঁলোকৰ কাৰণে বেলেগে ৰাখিবই লাগিব, যে দিনটো অকল পঢ়া শুনা এইটোৱে এতিয়া হ'ব নোৱাৰে, খেলাৰ সময়খিনি। কিন্তু খেলাটো ক'ত খেলিব? এতিয়াতো আমি আৰু সেই খেলপথাৰত আগৰ নিচিনাকৈ ল'ৰা ছোৱালীৰ মাজত কাবাডী খেলা বা ঠেলা হেঁচা কৰি খেলা বা তেওঁলোকৰ লগত ভাত গা লগাই খেলা খেলটো আমি এতিয়া এডভাইচ দিব পৰা পৰামৰ্শ দিব পৰা অৱস্থাত নাই। গতিকে কি ধৰণৰ খেল খেলিব এইবিলাকো আমি চাব লাগিব, তেওঁলোকে কি খেলি ভাল পায়, কেনেকৈ আমি তেওঁলোকক খেলা ধূলা, কাৰণ শাৰীৰিক খেলৰ লগত শাৰীৰিক পৰিশ্ৰমৰ কথা আছে, শাৰীৰিক তেওঁলোকৰ যিবিলাক এক্টিভিটি কাৰ্যকলাপ এইটো জড়িত আছে, নহ'লে তেওঁলোকৰ দৈহিক গঠনত বাধা পৰিব, এইবিলাকো আমি সংবেদনশীলতাৰে চাব লাগিব। আৰু ল'ৰা ছোৱালীক আমি খেলিবলৈ দিবই লাগিব যথেষ্ট সময় খেলা ধূলা, মানে এজন শাৰীৰিক এক্টিভিটিৰ কাৰণে অন্তত দিনটোত এঘণ্টা ডেৰ ঘণ্টা সময় ল'ৰা ছোৱালীৰ কাৰণে অত্যন্ত প্ৰয়োজন। গতিকে আমি ল'ৰা ছোৱালীখিনিক হেল্প চিলড্ৰেন ফাইণ্ড পজিটিভ ৱেজ টু এক্সপ্ৰেছ ফিলিংছ ছাচ এজ ফিয়াৰ এণ্ড ছেডনেছ। তেওঁলোকৰ মনত যিখিনি শংকা দুখ, স্কুল যাবলৈ নোপোৱা দুখ, ভৱিষ্যতৰ চিন্তা, এই কথাখিনি যাতে আমাৰ আগত মুকলিভাৱে কওঁ পাৰে। আমাৰ ল'ৰা ছোৱালীখিনিকো কৈছোঁ ইয়াত যিখিনি অংশগ্ৰহণ কৰিছে, তেওঁলোকে মুকলিভাৱে তেওঁলোকৰ মাক দেউতাকক কওক, ককা আইতাকক কওক, শিক্ষক শিক্ষয়িত্ৰীক কওক, কোনো কথা যাতে মনৰ ভিতৰত লৈ নাথাকে। এতিয়া মনৰ ভিতৰত কথা লৈ থকা দিন নাই, আমি মনৰ ভিতৰত থকা কথাখিনি খোলা খুলিভাৱে সকলোৱে ক'ব লাগিব, কোনোবাই ভাল পাব পাৰে, কোনোবা এটা বেয়া লাগিব পাৰে, নহ'লে কিন্তু আমি কথাবিলাক মুকলিকৈ আলোচনা নকৰিলে সমাধান নলব আৰু মনবিলাক আমাৰ গধুৰ হৈ থাকে। এই মনৰ গধুৰতাটো আমি পাৰ কৰিব লাগিব। Sometimes engaging in a creative activity such as playing or drawing can help you with this process. Thamsar ami rasolik nijor bondhuma borgor logot hari jogajogor byabostha tu koi dibo lagibo mobile er joge di video call er joge di kichu somoy ami logok dibo lagibo je logor rasolik khini logot amar jitu jogajog byabostha rakhibo lagibo kar bondhur logot kotha pota ji anondo সেই আনন্দটো হয়তো আপোনাৰ মোৰ লগত কথা পতাৰ মাজেদি সেইটো আনন্দ সদায় তেওঁলোকে নাপায়। মেক চিয়'ৰ দেট ইয়'ৰ চিলড্ৰেন হেভ টাইম এৱে ফ্ৰম স্ক্ৰীনছ এভৰি ডে এণ্ড স্পেণ্ড টাইম ডুইংছ অফলাইন এক্টিভিটিজ টুগেডাৰ। অনলাইন অফলাইন দুটা এক্টিভিটি তেওঁলোকক দিব লাগিব। স্ক্ৰীন টাইমটো আমি কেনেকৈ তেওঁলোকক কমাই আনিবলৈ আমি উৎসাহিত কৰিব পাৰোঁ অত্যন্ত গুৰুত্বপূৰ্ণ কথা। ডু চামথিং ক্ৰিয়েটিভ, ড্ৰ এ পিকচাৰ, ৰাইট এ পয়েম, বিল্ড চামথিং, বেক এ কেক, sing a dance, sing or dance or play in your garden if you have one. Because ল'ৰা ছোৱালীখিনি তোমালোকে এইবিলাক কাম কৰিব লাগিব। মন গৈছে এখন ছবি আঁকা, এটা ভুলে শুদ্ধে এটা কবিতা লিখা, এটা সাধুকথা লিখা, এই কবিতা সময়ত তোমাৰ ঘৰত থকাৰ অভিজ্ঞতাখিনিৰ বিষয়ে লিখা, এইবিলাকো এটা লিখিবলগীয়া কথা। কিবা এটা নতুন কিবা এটা সাজিব লাগে, ঘৰত মাৰ লগত লগ লাগি বা দেউতাৰ লগত লগ লাগি কিবা এটা আমি ৰান্ধিব পাৰোঁ। নাচ গান এইবিলাকৰ মাজত আমি কিছু সময় নিজৰ সময়বিলাক আমি যোগাত্মকভাৱে পাৰ কৰিলে আমাৰ মনবিলাক ভাল হৈ থাকিব আৰু সেইবিলাকে ভৱিষ্যত জীৱনত আমাক সহায় কৰিব। কাৰণ অকল কিতাপৰ পঢ়া বা পৰীক্ষাত 90 বা 95% নম্বৰে আমাৰ জীৱন গঢ়াত কেতিয়াও নম্বৰে জীৱন গঢ়াত কেতিয়াও সহায় নকৰে। আমাৰ লগত এই যে এক্সট্ৰা কাৰিকুলাৰ, এই যিবিলাক আমাৰ আনুষংগিক যিবিলাক ক্ৰিয়েটিভ কাম, সৃষ্টিশীল কামবিলাকে আমাৰ জীৱনটোক গঢ়াত সহায় কৰে, এইবিলাক আমাৰ সমানে প্ৰয়োজন। আৰু কভিডৰ সময়ত আমাৰ লকডাউনে এই সুযোগটো আমালৈ আনি দিছে, এইটো আমি সুযোগ হিচাপে ল'ব লাগিব। Try and ensure that your children do not spend significantly more time than usual on video games. খুব ভিডিঅ' গেম খেলা আজিকালি ল'ৰা ছোৱালীবিলাকে, এই ভিডিঅ' গেমটো খুব বেছি দিব নালাগে। কি গেম খেলিছে এইটো কিন্তু আমি বন্ধুত্বৰ মাজেৰে ল'ৰা ছোৱালীৰ লগত থাকি তেওঁলোকৰ লগত আমি অকণমান শ্বেয়াৰ কৰিব লাগে, কাৰণ আমি জানিব লাগিব তেওঁলোকে কি খেলিছে। বি এলাৰ্ট ফৰ এনি চেঞ্জ ইন বিহেভিয়াৰ, এইটো অত্যন্ত গুৰুত্বপূৰ্ণ। তেওঁ মনে খুব মন কৰি থাকিব লাগে, গম নোপোৱাকৈ মনে মনে মন কৰি থাকিব লাগে যে তেওঁলোকৰ কিবা ধৰণৰ আচৰণত কিবা পৰিৱৰ্তন আহিছে নেকি যোৱা দিনকেইটাত। যদি আহিছে আমি লগে লগে তেওঁলোকৰ লগত আলোচনা কৰিব লাগে, এই বিষয়ে বিশেষজ্ঞৰ লগত আলোচনা কৰিব লাগে, কৰি সেই সমস্যাবিলাক সমাধান কৰিব লাগে। ৰেগুলাৰ ফিজিকেল এক্টিভিটিজ, এৰোবিক্স, খোজ কঢ়া, ৰাস্তাত খোজ কাঢ়িবলৈ অসুবিধা হ'লে নিজৰ চোতালখনতে খোজ কাঢ়ক, নিজৰ বাৰাণ্ডাখনতে খোজ কাঢ়ক, লগ দেউতাকে মাকে বা অভিভাৱকে ককাকে লগ লাগি খোজ কঢ়াওক, এৰোবিক্স কৰক, নিয়মীয়া ব্যায়াম কৰক। গতিকে এই কথাবিলাক অত্যন্ত গুৰুত্ব। আৰু একদম সৰু সৰু যিবিলাক খুব
ফিজিকেল এক্টিভিটি থাকে। এই যিবিলাক ছবছৰ তলৰ বা আঠ বছৰ তলৰ ল'ৰা ছোৱালী তেওঁলোকৰ আচলতে ফিজিকেল এক্টিভিটি যথেষ্ট লাগে। তেওঁলোকক সেইকাৰণে আমি খুব বেছি ইমান বদমাচি কৰি নাথাকিবি, দুষ্টামি কৰিবি, নাথাকিবি জাতীয় কথাবিলাক বৰকৈ নোকোৱাই ভাল নেকি, এইবিলাক অত্যন্ত গুৰুত্বপূৰ্ণ কথা। এংগেজিং ইন ডমেষ্টিক ৱৰ্ক, ঘৰুৱা কাম কাজত তেওঁলোকক উৎসাহিত কৰিব লাগে, মই কৈছোৱেই। আৰু এই সময়ছোৱাত আচলতে বহুতে হয়তো ভাবিব পাৰে যে আমাৰ এক্সটেকত আমি চাকৰি কৰি আছো, আমি যোৱা সময়খিনিত একো নকৰিলো নেকি। আজি মনীষা শৰ্মা আছে, যোৱা বছৰ যেতিয়া কভিডৰ সময়ত আমি মনীষা শৰ্মা, আমি এনেকে মিলি পেলাই, মই এনেকে মিলি আমি আলোচনা কৰি বিশ্ব স্বাস্থ্য সংস্থাই যিবিলাক আমাৰ গাইডলাইন দিছিলে তাৰ ওপৰত ভিত্তি কৰি অভিভাৱকসকলৰ কাৰণে আমি এনেকুৱা 6খন পোষ্টাৰ সাজু কৰিছিল। ইয়াত সৰু সৰুকে আছে কথাবিলাক, বিভিন্ন বয়সৰ শিশুৰ বাবে আমি কৰিছিলোঁ যে এই সময়ত ল'ৰা ছোৱালীখিনিক আমি কেনেকে ৰাখিব পাৰোঁ। মই ৰিপুঞ্জয় বৰদলৈৰ লগত এইখিনি আমি শ্বেয়াৰ কৰি দিম। মই ভাবোঁ যে এইখিনি আমাৰ ল'ৰা ছোৱালীখিনিৰ কাৰণেও খুব কামত আহিব, জ্যেষ্ঠসকলৰ কাৰণে খুব কামত আহিব। এতিয়া গোটেইখিনি পঢ়িবলৈ গ'লে বহুত সময় লাগিব। এতিয়া এটা মাত্ৰ এটা মই উদাহৰণ দিছোঁ, প্ৰতিটো সন্তানৰ বাবে আছুতীয়াকৈ সময় ৰাখোঁ, এয়া কেৱল 20 মিনিটৰ বাবে অথবা আমাৰ ইচ্ছা অনুযায়ী অধিকো হ'ব পাৰে। প্ৰতিদিনে এই সময়খিনি পাৰিলে নিৰ্দিষ্ট হ'লে ভাল, যাতে এই সময়খিনিৰ বাবে শিশু বা কিশোৰসকলে বাচ্চাই থাকে। এতিয়া মোৰ লগত খেলিবলৈ, মাকৰ লগত খেলিবলৈ, যাতে সেই দিনটোৰ এই সময়খিনি উৎসাহেৰে বাচ্চাই থাকে, তেনেকুৱা ধৰণে সেই পৰিৱেশটো সৃষ্টি কৰিব লাগিব। মই দুই এটা মাত্ৰ উদাহৰণ দিম। তাৰপিছত ধৰক আপোনাৰ সন্তানক সোধক তেওঁলোকে কি কৰিবলৈ বিচাৰে, তেওঁলোকে বিচৰা মতে আমি কৰিব লাগিব। এনেকুৱা ধৰণৰ বিভিন্ন বেয়া আচৰণ সম্বন্ধে, গাঁথনি প্ৰস্তুত কৰা সম্বন্ধে কেনেকে তেওঁলোকক আমি ষ্ট্ৰাকচাৰেলি আগবঢ়াই লৈ যাব পাৰোঁ। গতিকে আপোনাৰ সন্তানৰ আহৰণৰ বাবে নিজে এগৰাকী আৰ্হি হ'ব লাগিব। যদি আপুনি নিজকে নিৰাপদ দূৰত্বত থাকে, পৰিষ্কাৰ পৰিচ্ছন্নতা অটুট থাকে, আৰু বিশেষকৈ অথবা যুৱকসকলৰ প্ৰতি সহভাৱিতা প্ৰকাশ কৰে, আপোনাৰ শিশু আৰু শিশু সন্তানেও তাকেই দোহাৰি দিব। এনেকুৱা ধৰণে আমি যোৱা বছৰ লগ লাগি আমাৰ মনীষা শৰ্মাৰ যথেষ্ট ইয়াত অৱদান আছে, এইখিনি গোটেইখিনি অসমীয়াত তৈয়াৰ কৰা আমি মিলি পেলাই আমি একেলগে কৰিছিলোঁ। সেই সময়ত আমি যথেষ্ট প্ৰচাৰ কৰিছিলোঁ এইখিনি। মই ভাবোঁ এতিয়া এই সময়ত আকৌ এইখিনি এই 6খন পোষ্টাৰ যথেষ্ট প্ৰাসংগিক হৈ পৰিছে। আমি তেওঁলোকৰ প্ৰশ্নবিলাকৰ উত্তৰ দিবলৈ কেতিয়াও বেয়া পাব নালাগে। সেইকাৰণে ইয়াত কেইটামান কথা আমি কৈছোঁ যে 6 নম্বৰ পোষ্টাৰখনত তেওঁলোকৰ প্ৰশ্নবোৰৰ সততাৰে উত্তৰ দিয়ক, সততাৰে উত্তৰ দিয়ক, তাত কোনো বেলেগ লোকঢাক কথা থাকিব নালাগে। তেওঁলোকৰ কথাবোৰ আগতীয়াকৈ আৰু স্পষ্টভাৱে জনাওক, তেওঁলোকৰ কথাবোৰ শুনিবলৈ সময় উলিয়াওক, বুজক আৰু প্ৰশ্ন সোধক। আমাৰ চাৰিওকাষে অনেক কাহিনী চলি থাকে, এই কাহিনীবিলাকৰ পৰা তেওঁলোকক আমি বৰ বেছি লুকুৱাই ৰাখি লাভ নাই কথাবিলাক। আৰু এই গোটেই কথাবিলাক আমি এনেকৈ 6খন পোষ্টাৰত আমি কিছুমান কথা আমি তথ্য আমি উলিয়াইছিলোঁ, এইখিনি নিশ্চয় ল'ৰা ছোৱালীৰ কাৰণে খুব কামত আহিব। অলপতে এই কভিড-19ৰ সময়ত এই ল'ৰা ছোৱালীক লৈ পেলাই এখন গৱেষণা পত্ৰ, বহুত গৱেষণা পত্ৰ প্ৰকাশ পাইছে, মই কেইবাখনো পৰীক্ষা পাইছোঁ। তাৰমানে এখন গৱেষণা পত্ৰ মোৰ দৃষ্টি আকৰ্ষণ কৰিছিলে এনেকুৱা ধৰণে, এইটো বোধকৰ আজি এটা আলোচনাৰ বিষয়ো হ'ব পাৰে, যে ষ্টাডিজ যে আমাৰ 2-4% যিটো আমাৰ ল'ৰা ছোৱালীখিনিক যে আমি ঘৰত আবদ্ধ কৰি ৰাখিছোঁ, চীন দেশত দেখা গৈছে যে সি কভিড-19 বিস্তাৰিত বিয়পি যোৱাত 2-4%হে সহায় কৰিছে, বাকীসকল মেজৰ বাকীবিলাক মেজৰৰ যদি তুলনাত। গতিকে তাত কৈছে একাডেমিক ছ'চিয়েল এণ্ড চাইক'লজিকেল ৰিজনছ পলিচি মেকাৰ্ছ নিড টু কনচিডাৰ কম্বাইনেশ্যন অফ ছ'চিয়েল ডিষ্টেন্সিং মেজাৰ্ছ উইচ আৰ লেছ ডিষ্ট্ৰাপ্টিং ইফ ৰেষ্ট্ৰিকটিভ ছ'চিয়েল ডিষ্টেন্সিং পলিচিজ আৰ নিডেড ফৰ লং পিৰিয়ড। বেছি সময়ৰ কাৰণে, বহুত দিনৰ কাৰণে যদি আমাৰ এই পৰিৱেশটো থাকে, তেতিয়াহ'লে আমি এই ষ্ট্ৰিক্ট যিটো আমাৰ ছ'চিয়েল ডিষ্টেন্সিং সেইটো আমি স্কুলতে দি পেলাই ল'ৰা ছোৱালীখিনিক আকৌ স্কুললৈ ঘূৰাই আনিব পাৰোঁ নেকি, এই কথাটো কিন্তু দীৰ্ঘকালীন সময়ৰ কাৰণে যদি এনেকুৱা ধৰণৰ সমস্যা থাকে আমি চিন্তা কৰিব লাগিব। কাৰণ ৰোগ বিয়পাত ঘৰত আবদ্ধ কৰি ৰখাৰ ফলত 2-4% আমাৰ সফলতা দিছে। গতিকে স্কুল ৰুটিনৰ কথা মই কৈছোৱেই, সেই গৱেষণা পত্ৰখনতে এই কথাটোৱে দিছে। সেইকাৰণে কৈছে, চিন্স দি পেণ্ডেমিক ইজ অনগয়িং, ইট ইজ ক্ৰুচিয়েল টু প্ৰভাইড চাইক'ছ'চিয়েল ছাপোৰ্ট। এই চাইক'ছ'চিয়েল ছাপোৰ্টটো আমাৰ বিশেষজ্ঞসকলে ভালকে জানিব, কিন্তু এই চাইক'ছ'চিয়েল ছাপোৰ্টটো এতিয়া খুব এটা খুব বেছি প্ৰাসংগিক হৈ পৰিছে। গতিকে ল'ৰা ছোৱালীৰ মনৰ অৱস্থাৰ কাৰণে আমাৰ গোটেই পৰিৱেশটো আমি দায়ী।
গতিকে আমি তেওঁলোকক চাইকো ছ'চিয়েল বুলি এইকাৰণে কৈছে যে মনোজাগতিক আৰু সামাজিক এই গোটেই দুটা বস্তু এটা আমি হলিষ্টিকেলি গোটেই দিশত দি যাব লাগিব যে পৰিয়ালৰ প্ৰত্যেকজন সদস্য সমাজৰ প্ৰত্যেকজন ব্যক্তি আমাৰ শিশুসকলৰ প্ৰতি দায়িত্ব আছে যিটো আমাৰ চাইকলজিৰ কাৰণে অত্যন্ত এটা গুৰুত্বপূৰ্ণ বিষয় চাইকো ছ'চিয়েল ছাপৰ্ট এইটো নতুন বিষয় নহয় কিন্তু আজিৰ প্ৰসংগত এইটো অত্যন্ত গুৰুত্বপূৰ্ণ হৈ আহিছে যে এইটো এটা আমি আলোচনা কৰিব লগা বিষয় গতিকে চাইকো ছ'চিয়েল ছাপৰ্ট টু মাইনৰ্ছ হু আৰ হাইলি ভালনাৰেবল এণ্ড আৰ এক্সপ'জ টু ভেৰিয়াছ ইকনমিক এণ্ড ছ'চিয়েল ষ্ট্ৰেছেছ গতিকে যিবিলাক শিশুৱে অৰ্থনৈতিক আৰু সামাজিক হেঁচা পৰিছে তেওঁলোকৰ কাৰণে এই চাইকো ছ'চিয়েল ছাপৰ্টটো খুব দৰকাৰ সেইকাৰণে মই কৈছোঁ যে এই মোবাইলটো যে বহুতে পোৱা নাই মোবাইলটো পোৱাই নহয় এতিয়া যাৰ হাতত স্মাৰ্টফোন আছে তেওঁলোকৰ মাজতে কম্পিউটাৰ তেওঁলোকৰ টেলিফোনত যে কথা পাতি থাকে কাৰ হাতত কি ব্ৰেণ্ডৰ মোবাইল ফোন আছে সেইটো লৈও এটা ডাঙৰ তেওঁলোকৰ মানসিক সৃষ্টি সমস্যাৰ সৃষ্টি হয় এইবিলাক কিন্তু আমি খুব গুৰুত্বপূৰ্ণভাৱে আমাৰ শিশুসকলে যাতে এই কথাবিলাকত বেছি গুৰুত্ব নিদিয়ে হাতত যে স্মাৰ্টফোনটো পাইছে তেওঁলোকে ভাবিব লাগে যে আমাৰ নিচিনা বহুত শিশুৰ হাতত স্মাৰ্টফোনটো যোৱাই নাই আমি যে হাতত এটা পাইছোঁ সেইটোৱে যথেষ্ট কিন্তু কোনোবাই এপল আইপেড লৈছে নে কোনোবাই তাতকৈ কিবা বেলেগ লৈছে সেইটো এটা কম্পিটিশ্যন আমাৰ দৰকাৰ আমি চাব লাগে যে আমাৰ নিচিনা আমাৰ মোৰ ইয়াত থকা ছাত্ৰ ছাত্ৰীসকলক মই কৈছোঁ এইটোৱে আমি সদায় সন্তুষ্ট হ'ব লাগে যে মোৰ হাতত যে আজি এটা স্মাৰ্টফোন বা এটা লেপটপ আছে সেইটোৱে মোৰ কাৰণে ডাঙৰ সমস্যা কিন্তু মোৰ নিচিনা বহুত শিশুৰ হাততো আজি তেওঁলোকে অনলাইন ক্লাছ কৰোঁ বুলিও কৰিব পৰা নাই তেওঁলোকক আমি কি ধৰণে সহায় কৰিব পাৰোঁ সেইকাৰণে এই ছ'চিঅ' চাইকো ছ'চিয়েল ছাপৰ্ট এই শব্দটো এই বিশেষ বিষয়বস্তুটো আজিৰ তাৰিখত অত্যন্ত প্ৰাসংগিক হৈ পৰিছে গতিকে এই বহুত সমস্যা আছে যে ফ্ৰম ক্লিনজিনেছ ডিফিকাল্টি ইন এটেনশ্যন ইৰিটেবল কণ্ডিশ্যনছ কমনে চাইকলজিকেল কণ্ডিশ্যন এইবিলাক হৈ পৰিছে মিডিয়া এণ্টাৰটেইনমেণ্ট ৱাজ লাৰ্জলি ছাকচেছফুলি ইউজ বাই ফেমিলিজ এজ এ মিনছ টু ৰিলিভ দেয়াৰ চিলড্ৰেন আমি ল'ৰা ছোৱালীক মিডিয়া এণ্টাৰটেইনমেণ্টত আবদ্ধ কৰি ৰাখোঁ বাবে তেওঁলোকে ব্যস্ত হৈ আছে কিন্তু তাৰ পৰা কি অপকাৰ হ'ব আমি ইমান চিন্তা কৰা নাই গতিকে ইয়াৰ যিটো মেজাৰ দিছে দি মেজাৰ ছাজেষ্টেড টু দি পেৰেণ্ট এণ্ড দেয়াৰ ফেমিলিজ ৱে টু ইনক্ৰিজ কমিউনিকেশ্যন উইথ মাইনৰ্ছ তেওঁলোকৰ লগত এই ৰেগুলাৰ আমাৰ সংযোগ থাকিব লাগিব প্লেয়িং কলাবৰেটিভ গেমছ এনকাৰেজিং ফিজিকেল এক্টিভিটি এণ্ড মিউজিক থেৰাপী মিউজিক ইজ এ ভেৰি গুড থেৰাপী সংগীতৰ যিটো থেৰাপী আমাৰ এইটো প্ৰাচীন কালৰ পৰা বহুত আগৰ পৰাই চলি আহিছে সংগীতে আমাৰ মনত মনবিলাকৰ বহুত হেৰি কৰি দিয়ে মোৰ পেৰেণ্টছ নিড টু ফ'কাছ অন স্লীপ প্ৰব্লেমছ ল'ৰা ছোৱালী আজিকালি ল'ৰা ছোৱালীৰ সমস্যা আছে বহুত দেৰিলৈকে খাই থাকে ৰাতিপুৱা দেৰিকৈ উঠে খোৱাৰ সময়খিনি কম হৈ যায় গতিকে কৈছে যে আমি দিনত খোৱাটো অকণমান কমাব লাগে ৰাতিৰ টোপনিটো যাতে তেওঁলোকৰ খুব ভাল হয় সেইটো আমি যথেষ্ট গুৰুত্বপূৰ্ণ দিব লাগে আমাৰ ল'ৰা ছোৱালীকো কৈছোঁ বহুত ৰাতিলৈকে টিভি চাই মোবাইল চাই তেওঁলোকৰ মনটো যেন ভাৰাক্ৰান্ত নকৰে ৰাতিৰ টোপনিটো অত্যন্ত গুৰুত্বপূৰ্ণ সেইকাৰণে আমাৰ আগতে কৈছিলে এইটো আৰ্লি টু বেড এণ্ড আৰ্লি টু ৰাইজ ইট ইজ দি ৱে অফ হেপী ৱেল ডি এণ্ড ৱাইজ কিন্তু আজিকালি নতুন জেনেৰেশ্যনৰ নতুন যিটো প্ৰজন্ম দেখা গৈছে ৰাতি বহুত দেৰিলৈকে পঢ়া শুনা কৰে ৰাতিপুৱা দেৰিকৈ উঠে এইটো আজি এই কভিড সৃষ্টি পৰিৱেশত আমি কথাবিলাক আকৌ চিন্তা কৰিব হৈছে যে আমাৰ আগৰ ব্যৱস্থাবিলাকেই ভাল আছিল নেকি গতিকে ল'ৰা ছোৱালীৰ যিটো অনলাইন এংগেজমেণ্টৰ কথা কৈছোৱেই যে এইটোৱে এতিয়া খুব পৰিচিত দৃশ্য ইনক্ৰিজ স্ক্ৰীণ টাইম ইজ ৰিয়েলি ৱৰিং যি ডিজিটেল ডিভাইচটোতো আছেই কিছুমানৰ আছে কিছুমানৰ নাই কিছুমানৰ থাকিলেও নেটৱৰ্ক নাই এই গোটেই সমস্যাবিলাকে গতিকে অনলাইন এডুকেশ্যন ব্যৱস্থাটো যে সকলোকে সমানে সামৰি ল'ব পৰা নাই এইটো এটা চিন্তনীয় বিষয় আমাৰ আজি এটা আলোচনাৰ নিশ্চয় এটা বিষয় হ'ব গতিকে আমি এতিয়া সদায় যোগাত্মক থাকিব লাগিব কভিড পজিটিভো হ'ব আৰু আমাৰ মনবিলাকো আমি পজিটিভ কৰি ৰাখিব লাগিব কভিড পজিটিভ আমি এতিয়া যথেষ্ট কমি আহিছে এইটো এটা খুব সুন্দৰ কথা লাহে লাহে কমি আহিছে কিন্তু এতিয়া লগে লগে আমাৰ মনবিলাক অধিক আমি পজিটিভ মই জানো যে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মনবিলাক সদায় তেওঁলোকে পজিটিভ কৰি ৰাখিব বিচাৰে আমি জ্যেষ্ঠসকলক অকণমান সহযোগ কৰিব লাগে এই তিনিটা ল'ৰা ছোৱালী যি মনৰ আনন্দৰ ধুনীয়া পৃথিৱীখন তেওঁলোকে সেই কচুপাতে ছাতি বনাই তেওঁলোকৰ আনন্দ গতিকে আনন্দ বস্তুটো কেনেকুৱা ধৰণৰ এইটো আচলতে আমি অকল বাস্তৱ বস্তুবাদী চিন্তাধাৰাৰে চিন্তা কৰিলে নহ'ব ল'ৰা ছোৱালীৰ আনন্দৰ উৎসৱবিলাক বহুত বেলেগ ধৰণৰ হয় গতিকে লেটেষ্ট টুগেডাৰ মেক দি লাইফ অফ আৱাৰ চিলড্ৰেন বিউটিফুল সুন্দৰ কৰিব লাগিব আৰু এইটোৱে আমাৰ সকলোৰে এটা সামাজিক যিটো চাইকো ছ'চিয়েল ৰেছপনচিবিলিটি এইটো কিন্তু আমি সকলোৱে এতিয়া চিন্তা কৰিবলগীয়া কথা এইখিনিকে মই ক'লোঁ সকলোৱে এক্টিভ হৈ থাকক এই অকণমানি ল'ৰাটোৰ নিচিনাকৈ আৰু মই ভাবোঁ যে সকলোৱে এক্টিভ হৈ থাকক ক্ৰিয়েটিভ হৈ থাকক আমি সকলোৱে মিলিজুলি আমাৰ এই কভিডৰ সময়ৰ সমাজখন আমি সুন্দৰ ধুনীয়া কৰি ৰাখিব লাগিব এইখিনিকে মই ক'লোঁ মোক ক'বলৈ সুবিধা দিয়াৰ কাৰণে ধন্যবাদ মই নাজানো যে বিশ্বনাথ শাখা বিজ্ঞান সমিতিয়ে কি ভাবি মোক এই বিষয়টোৰ ওপৰত ক'বলৈ দিছিলে মই নাজানো কিন্তু মই ভাবোঁ মোৰ
ক্ষুদ্ৰ জ্ঞান বুদ্ধিৰে যিখিনি পালো মই কলো, এইখিনি কৈ মোৰ কব লগাখিনি সামৰিছো। ধন্যবাদ। ধন্যবাদ জয়দীপ বৰুৱা ছাৰ। আচলতে আমি যি বিচাৰিছিলোঁ সেইখিনি পাইছোঁ, বহুখিনি প্ৰশ্ন আহিছে বাৰু, আৰু অনুৰোধ জনাইছোঁ আপোনালোকৰ প্ৰশ্নসমূহ এতিয়া চাট বক্সত আপোনালোকে লিখি পেলাই দিব পাৰে। প্ৰশ্নসমূহ দীঘলীয়া নকৰিব, টু দি পইণ্ট কৰিব, তেতিয়া আমাৰ সময় কম লাগিব। এতিয়া ছাৰে আচলতে যি মই আজি মানে বিশ্বাস এটা আছিলে ছাৰে পাৰিব বুলি, আৰু সেইকাৰণে আৰু ছাৰে গোটেইখিনি বস্তু ইমান সুন্দৰভাৱে কৈছে যে আপোনালোকে গম পাইছে। কেইটামান পইণ্ট মই নোট ডাউন কৰি দিছোঁ ছাৰে কি কৈছে। প্ৰথম কথাটোৱে হৈছে আজিৰ তাৰিখত হিন্দমুনতাত ভোগাৰ প্ৰথম মূল কাৰকজন কোন জানেনে? মাক আৰু দেউতাক। কাৰণ মাক আৰু দেউতাকে বেছি যিমান টেনচন ল'ব, সেই শিশু এতিয়া নৱমমানৰ বা দশমমান শ্ৰেণীত পঢ়ি থকা বা এই তলৰ ছোৱালীখিনিয়ে পঢ়ি বা খেলাতে বেছি মনোযোগ, কিন্তু তেওঁলোকে ই চিচ আচ আচ কি হ'ব, তোৰ কেৰিয়াৰ, তই জীৱনত কি কৰিবি, একো কৰিব নোৱাৰ, এইখন চাৰ্টিফিকেটৰ ভেলু নহ'ব, এনেকৈ কৰিলে কি হ'ব, হৈ হাল্লা, টিভিটো লগোৱাৰ লগে লগে শেষ আৰু শেষ আৰু, ইহঁতৰ জীৱন শেষ আৰু, এই এই এটা ব্যক্তিগত অভিজ্ঞতা। আৰু সেইখিনি কথা জয়দীপ বৰুৱা ছাৰৰ মুখৰ জৰিয়তেও ওলাইছে। হয়, আমাৰ মাক দেউতাক বা যি জ্যেষ্ঠসকল তেওঁলোকে তাৰমানে এই ধনাত্মক দিশত গৈ নেতিবাচক দিশখিনিৰ মানে ঋণাত্মক দিশত তেওঁলোকে গৈছে, যোৱাৰ কাৰণে কি হৈছে, যিখিনি ছাত্ৰ ছাত্ৰীক অকণমান নিজৰ ফ্ৰীনেছ এটা আনিব লাগিছিলে বা তেখেতসকলক মানে মানসিকভাৱে তেওঁলোকৰ গোটেই ধনাত্মক দিশত আনিব, সেইসকল ল'ৰা ছোৱালী আৰু ভাৰাক্ৰান্ত হৈ পৰিছে। এক নম্বৰ পইণ্ট, ঠিক কথা কৈছে যদিবোৰ আছে, সেইটো আমি শুধৰণি কৰিবৰ হ'ল। তেওঁলোকক সেইফালৰ পৰা, পৰীক্ষাৰ ফালৰ পৰা মানসিকভাৱে আগৰ মানে আঁতৰাই আনি পেলাই তেখেতসকলক আমি নিজৰ ঘৰুৱা চাই ধুনীয়াকৈ কৈছে, কোনোবাই লিখিব পাৰে, কোনোবাই ড্ৰয়িং কৰিব পাৰে, কোনোবাই একো নোৱাৰিবও পাৰে। এতিয়া আচৰিত মানিছোঁ, লকডাউনে এনেকুৱা কিছুমান প্ৰতিভা বিকশিত কৰিছে। এতিয়া বহুতে ভাবিব পাৰে ৰিপুঞ্জয় ছাৰে এইটো কি কথা, লকডাউন ভাল নেকি? যেনেকৈ জয়দীপ বৰুৱা ছাৰে ক'ভিডক অহাৰ কাৰণে আমাৰ যে আমাৰ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চটো সুবিধা পালে, গতিকে আমি দুটা দিশেই আছে। ছাৰে যে কৈছে আমি ধনাত্মক দিশটো চাব লাগিব, সেইটো এটা সুন্দৰ এটা ছাৰৰ দৃষ্টিভংগী। সেই দৃষ্টিভংগীটো মই আচলতে সন্মান জনাইছো। হয়, যদি আজিৰ তাৰিখত যদি COVID-19 নহাহেঁতেন, ডিজিটেল ইণ্ডিয়াৰ কথা আমি কৈ আছো, কিন্তু আমাৰ ল'ৰা ছোৱালী অনলাইন ক্লাছ বা টিচাৰৰ অনলাইন ক্লাছ, টিচাৰৰ অনলাইন ট্ৰেইনিং, এয়া ডেভেলপ হ'বলৈ আৰু 10 বছৰমান লাগিলহেঁতেন। আপোনাৰ মাইক আনমিউট কৰিব, নহ'লে মই ৰিমুভ কৰি দিম লিনটো। আচ্ছা, অঁ ঠিক আছে। এতিয়া গতিকে তাৰপিছত ছাৰে ধুনীয়াকৈ ক'লে যে আমাৰ নেশ্যনেল পলিচি অফ এডুকেশ্যনৰ জয়ফুল লাৰ্ণিঙৰ কথা কৈছে। যোৱা বছৰ মেণ্টেল ৱেলবিঙৰ অল ইণ্ডিয়া লেভেলত ট্ৰেইনিং হৈছিলে, তাতে ময়ো অসমৰ হৈ যোগদান কৰিছিলোঁ। কেনেকৈ পঢ়াব লাগিব, কি কৰিলে পঢ়োৱাটো, তাৰমানে কি স্কুললৈ প্ৰথম গৈ লকডাউনৰ পিছতে একাডেমিক মানে কি যিখন চিলেবাছ, সেই চিলেবাছমতে পঢ়াবলৈ মানা কৰিছিলে। সম্পূৰ্ণ 10টা দিন তেওঁলোকক মানে কি হ'ল, এই বিভিন্ন খেলা ধূলাৰ মাজেৰে ব্যস্ততা ৰাখি পেলাই তেওঁলোকে যে পঢ়া হোৱা নাছিলে, পঢ়িবলগীয়া আছে, কেৰিয়াৰ, পৰীক্ষা কি হ'ব, বছৰেকীয়া পৰীক্ষা, সময়া পৰীক্ষা, এইবিলাক অনুভৱেই আহিবলৈ দিয়া নাছিলে। এই মেণ্টেল ৱেলবিঙৰ যিটো আমাৰ নেশ্যনেল চেণ্ট্ৰেল গভৰ্ণমেণ্টে যিটো প্ৰজেক্ট লৈছিলে, গোটেইখিনি কথা। কাৰণ মই সেইকাৰণে কৈছোঁ, জয়দীপ বৰুৱা ছাৰ শিক্ষাৰ জগতখনৰ লগত ইমানভাৱে জড়িত হৈছে শিশুৰ মানসিকতাৰ ওপৰত, গতিকে গোটেইখিনি কথা বৰ ধুনীয়াকৈ ওলাইছে। এতিয়া এইখিনিতে মই ছাৰৰ যে যিখিনি কথা ক'লে, ছাৰৰ সেই কথাখিনি কৰাত আমাৰ ভূমিকা কি? আজি অসম বিজ্ঞান সমিতিৰ আছোঁ, বিভিন্ন ধৰণৰ আমাৰ NGO আছে, NGOসকলৰ কিন্তু এক্টিভিটিবিলাক কম হৈ পৰিছে। আগতে NGOবিলাকৰ এক্টিভিটি যেতিয়া আমি বিভিন্ন অফলাইন যিবিলাক এক্টিভিটি, বিভিন্ন এক্টিভিটি আমি পেপাৰ পত্ৰ বা বিশ্ব পৰিৱেশ দিৱসেই হওক বা কৃষ্টি সংস্কৃতিৰ ক্ষেত্ৰত শিল্পী দিৱস, ৰাভা দিৱস, বিভিন্ন ক্ষেত্ৰত আমি বহুত এক্টিভিটি পেপাৰ পত্ৰ পাওঁ। কিন্তু যোৱা 2020 চনৰ পৰা কিন্তু সেই এক্টিভিটিবিলাক স্তব্ধ পৰিছে। কাৰণ এটাই, কাৰণ অফলাইনত সেইবিলাক কৰিব পাৰি, কিন্তু অনলাইনত কৰাত বহুখিনি অসুবিধা আছে। কিন্তু আমি আগবাঢ়ি আহিব লাগিব। 2020ত আমি টেকন'লজি বুজি থাকোঁতে বা শিকি থাকোঁতে গ'ল, অসুবিধাও কিছুমান আছিলে। কিন্তু 2021 চনত আমি দেখিছোঁ বহুকেইটা অনুষ্ঠান ওলাই আহিছে। বিশেষকৈ আমি বাহিৰৰ কথা ক'ব নাযাওঁ, কিন্তু আমাৰ বিশ্বনাথ চাৰিআলি গোটেই জিলাখনৰ যিটো আকাশ বিজ্ঞান আৰু পৰিৱেশ শিক্ষা কেন্দ্ৰ আছে, চাইণ্টিফিক টেম্পাৰমেণ্ট, আৰু আমাৰ অসম বিজ্ঞান সমিতি আছে আৰু NCSC, এই গোটেইকেইটা অনুষ্ঠানে আমি কিন্তু অনলাইন মাধ্যমত বহুখিনি কাম কৰি আছোঁ। তাত কিন্তু ল'ৰা ছোৱালীক সুবিধাও পাইছে। যেনেকৈ আমি অনলাইন কুইজ কম্পিটিশ্যন পালোঁ কি নাই, আগৰতলা, আইজল, গুজৰাট, পশ্চিমবংগ, পাঞ্জাব, তাৰ ল'ৰা ছোৱালীয়ে সেই অনলাইন কুইজ কম্পিটিশ্যন আমি প্ৰথমতে ডিষ্ট্ৰিক্ট হিচাপে কৰিছিলোঁ। যেতিয়া আজিৰ নিচিনাকৈ সেই মেছেজটো যেতিয়া শ্বেয়াৰ কৰি দিলোঁ, শ্বেয়াৰ কৰাৰ লগে লগে ষ্টেট লেভেল হোৱাৰ পৰা পাৰ্টিচিপেশ্যন যেতিয়া গুজৰাটৰ পৰা আহিলে, যেতিয়া ৱেষ্ট বেংগলৰ পৰা আহিলে, তেতিয়া লাষ্টত গৈ নিজে নিজে এইটো আইজলৰ পৰা আহিলে, নিজে নিজে নেশ্যনেল লেভেল হৈ গ'ল।
তাৰমানে কি এই ল'ৰা ছোৱালীসকল যে তাত সোমাই আছে, তেখেতসকলক কিছুমান ধনাত্মক দিশ এটা আছে, সেই ধনাত্মক দিশত নিয়াত কিন্তু অভিভাৱকসকলে বা জ্যেষ্ঠজন কিন্তু আচলতে পথ প্ৰদৰ্শক হ'ব লাগিব। অনলাইন ক্লাছ মোৰ ল'ৰাজন বা ছোৱালীজনীয়ে কৰিবই বুলি জয়দীপ ছাৰে কথা ভাল কৈছে, অবজাৰ্ভেশ্যন কৰিব লাগিব, অবজাৰ্ভেশ্যন যে দৰ্জাখন বন্ধ কৰিছে, কোনো হুলস্থুল নকৰিব, তাক দৰ্জাখন বন্ধ কৰিব, তাক ৰুম এটাৰ ভিতৰত ভৰাই দিলে বা ছোৱালীজনী সোমাই দিলে, তে গোটেই দিনটো ৰাতিপুৱা 9 বজাৰ পৰা আবেলি একেলগে ৰাতি 10 বজালৈকে অনলাইন ক্লাছ কেতিয়াও ক'তো নহয়। বহু অভিভাৱকে ৰুটিনে নাজানে যে তেওঁৰ অনলাইন ক্লাছ ছাত্ৰ ছাত্ৰী কিমান সময় হয়, কি কৰিবলৈ কি কিমান সময় হয়, এটা মোবাইল কিনি দিয়ে, গোটেই নেট দি দিয়ে, কিয় তেওঁলোকে দৰ্জা বন্ধ কৰি সোমাই থাকে, তাৰ কাৰণে কি হৈছে এই জয়দীপ বৰুৱা চাই চিন্তা কৰাৰ ব্যৱস্থাটো হৈছে। গতিকে এই যে চিত্ৰাংকনৰ হয়, ড্ৰয়িং কম্পিটিশ্যন, কুইজ কম্পিটিশ্যন বা NCSC, যেটা আমাৰ NCSC আপোনাক ক'বলৈ পালে আমাৰ জয়দীপ বৰুৱা ছাৰ এইবাৰ ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহৰ আমাৰ ৰাজ্যিকৰ কাৰ্যকৰী সভাপতি, গতিকে আমাৰ NCSC প্ৰজেক্টবিলাক মডেলবিলাক কৰা যদি সকলোকে যদি শিক্ষকসকলে বা জ্যেষ্ঠজনে যদি তেওঁলোকক উদগনি যোগায়, তেওঁলোকক অনুপ্ৰেৰণা যোগায়, কৰাচোন এনেকৈ কৰা, ঘৰত কৰি মডেল এটা কিবা এটা তোমালোকে আমুক নম্বৰলৈ ৰিপুঞ্জয় বৰলৈ, জয়দীপ বৰুৱা, আমাৰ বিভিন্ন জিলাত সমন্বয়কসকল আছে, সকলোকে পঠিয়াই দিয়া, সেই সৃষ্টিশীল মানৰ উদ্ভাৱনৰ এইবিলাক তেওঁলোকৰ কি হ'ল আগবাঢ়ি আহিব। আৰু তেওঁলোকে সেই যে যিটো ঋণাত্মক ফালে গৈ আছিলে সেই ঋণাত্মক দিশত যোৱা সময় নাপাব, কাৰণ ছাৰে বাৰে বাৰে কৈছে ছাত্ৰ ছাত্ৰীৰ দিনলিপি এখন অভিভাৱকে বনাই দিয়ক, কিমান সময় তেওঁলোকৰ ক্লাছ আছে অনলাইন ক্লাছ, কিমান সময় ককা আইতাকৰ লগত কাম কৰিব, খেলিব, ফুৰিব, কিমান সময় দেউতা মা দেউতাকে গৈ বাৰীত গৈ পেলাই পুখুৰীৰ ওচৰত মাছ মাৰিব বা তামোল বাৰীখনলৈ যাব, কি কুকুৰ দি পেলাই বনবাদ নিয়াব, কিমান সময় মাকৰ লগত থাকি পেলাই ইফাল সিফাল কাম কৰিব, এইখন ৰুটিন এখন বনাই দিয়ক। মই ধন্যবাদ জনাইছোঁ জয়দীপ বৰুৱা ছাৰক, ইমান সুন্দৰভাৱে তেওঁ কথাখিনি কৈছে, এজন শিক্ষক হিচাপে আচলতে মই অনুপ্ৰাণিত হৈছোঁ। আৰু আজি এই তাৰিখত জানেনে জয়দীপ ছাৰ, আজি তাৰিখত এই যে 80, 85, 86 যে হৈ আছে এতিয়ালৈ কমিছে, কমাৰ কথা আছে, বহুত ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে জইন হয় আনজইন হয় এনেকুৱা ধৰণৰ কিছুমান তেওঁলোকৰ অভিজ্ঞতাৰ কাৰণে হৈছে, কিন্তু 80% আজি যে 6খন ৱেবিনাৰৰ ভিতৰত আজি এখন ৱেবিনাৰ য'ত 80% ছাত্ৰ ছাত্ৰী আছে আপোনাৰ এই ৱেবিনাৰখনত, তেওঁলোকে সেই গোটেইখিনি কথা দিনলিপি বা গোটেইখিনি কথা বৰ সুন্দৰভাৱে কৈছে। মই আচলতে আজি আপ্লুত হৈছোঁ এই গোটেই আপোনাৰ হেৰিটোৰ পৰা। গতিকে আমাৰ NGOখিনিও তেনেকৈ আগবাঢ়ি পেলাই, অসমত বহুত NGO আছে, এতিয়া বিশ্বকৰ্মা দিৱসত আমি দেখিলোঁ যে আমাৰ অফলাইন হ'ব অনলাইন কোনো ইমান উদগনি ইমান নকৰিলেই, কিন্তু আমি যেনেকৈ আগতে আমি অফলাইন পাতিছোঁ তেনেকৈ যদি অনলাইন যদি বিষ্ণুভা দিৱসখন পতাহেঁতেন, তেতিয়া সেই ল'ৰা ছোৱালীৰ সৃষ্টিশীল মনটো তেওঁলোকে সেই যে একঘেমি এটা ঘৰতে নাচি কোনোবাই ভিডিঅ' এটা পালে, ঘৰতে কবিতা আবৃত্তি কৰি কোনোবাই ভিডিঅ' পঠিয়ালেন, ঘৰতে বোলে চিত্ৰাংকন আঁকি পেলাই তেওঁলোকে পঠিয়ালেন, তেওঁলোকৰ সেই যে একঘামীয়া কিবা কিবি মানসিকতা নাইকিয়া হৈ পৰিলেন। গতিকে এই গোটেইখিনি কথা ছাৰে বৰ ধুনীয়াকৈ সুন্দৰভাৱে আপোনালোকক ক'লে। এতিয়া আমাৰ আপোনালোকৰ এই মই প্ৰশ্ন আপোনালোকে দি আছে, এইখিনি মই এই জয়দীপ বৰুৱা ছাৰে কোৱাখিনিৰ ওপৰত সংক্ষিপ্তভাৱে ক'ব কাৰণে মই ৰাণা ছাৰক অনুৰোধ জনাইছোঁ। ৰাণা ছাৰ, মই প্ৰশ্নখিনি চাই আছোঁ আপোনালোকৰ। ৰাণা ছাৰ আছেনে? অঁ ঠিক আছে, ছাৰৰ ঔষধৰো সময় আছেতো, হেৰিটো মই চাই আছোঁ। আচ্ছা কৰিছে, মই এনেই যোগাত্মক শব্দটো ব্যৱহাৰ নকৰোঁ, মই ইতিবাচক আৰু নেতিবাচক এই দুটা শব্দই ব্যৱহাৰ কৰোঁ, গতিকে এইটো ক'ৰ পৰা আহিল মই নাজানো, গতিকে মই ইতিবাচক দৃষ্টিভংগীৰে যিবোৰ কথা ক'লে সেইখিনি আমাৰ কাৰণে বৰ প্ৰয়োজনীয় হৈছে, সেইটো দিশত আমাৰ অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীসকলে চিন্তা চৰ্চা কৰিবলৈ ল'লে, এই কভিড পৰিস্থিতিয়ে আমাৰ যি মানসিক চাপ উৎকণ্ঠা সৃষ্টি কৰিছে আৰু লগতে হতাশগ্ৰস্ততাৰো সৃষ্টি কৰিছে, নকৰাকে থকা নাই, সেই হতাশগ্ৰস্ততাৰ পৰা মুক্তি পোৱাৰ এটাই আটাইতকৈ ডাঙৰ কথা ইতিবাচক চিন্তাৰে সমৃদ্ধ হোৱা, আৰু সমৃদ্ধ নিজে হ'ব নোৱাৰি, নিজে ওপৰত থাকিব লাগিব, লগতে অভিভাৱক শিক্ষক শিক্ষক ছাত্ৰ ছাত্ৰী শিক্ষক আৰু আমাৰ সমাজৰ লোকসকলৰো এটা এই ক্ষেত্ৰত দায়িত্ব থাকে, আমি সকলোৱে যদি ইতিবাচক চিন্তা চৰ্চাৰ প্ৰতি সঁহাৰি জনাওঁ, একগোট হৈ এইবোৰ কথা পাতো, তেনে আমাৰ এই দুৰ্বিপাকৰ সময়ত আমি অকমান আনন্দ মধুৰ পৰিৱেশত জীয়াই থকাৰ সুযোগ পাম। আৰু এটা কথা সুন্দৰ হৈছে যে অকল মানে আনুষ্ঠানিক শিক্ষাত আমাৰ পাঠ্যপুথিৰ শিক্ষাই যে শিক্ষা নহয়, আমাৰ জীৱনৰ পৰা ল'ব লগা আমাৰ পৰিৱেশ
ঘৰখনৰ ভিতৰতে বিভিন্ন ধৰণৰ শিক্ষা লব লগা আমাৰ সুযোগ সুবিধা আছে। সেইবোৰৰ পৰা আমি যেন আঁতৰি গৈছিলো, এটা কথা তেখেতে কৈছে, আমি ব্যৱহাৰ কিমান ব্যৱহাৰ কৰিছো নাজানো, কিমানে প্ৰয়োগ কৰিছো নাজানো, কিমানে আত্মস্থ কৰিছো নাজানো, যে এই সময়ছোৱাত আমি পাহৰি যোৱা কিছুমান কথা, যে সাহিত্য সংগীত কলা এইবিলাকৰ প্ৰতি ল'ৰা ছোৱালীয়ে আকৃষ্ট কৰা, জীৱন কৰা, ভৱিষ্যত জীৱন সুন্দৰ কৰাত বা উপভোগ্য কৰি তোলাত, যে এইবিলাক বস্তুৰ সাহিত্য কলা সংস্কৃতি সুকুমাৰ কলাৰ যে এটা গভীৰ এটা প্ৰভাৱ আছে, সেইবোৰৰ পৰা আমি অলপ আঁতৰি গৈছিলো, আমাৰ সমাজখন লাহে লাহে আঁতৰি গৈছিলে, ব্যক্তি কেন্দ্ৰিকতাই আমাক জুৰুলা কৰিছিলে। এতিয়াও এই পৰিস্থিতিটো আমি অজস্ৰ সাংঘাতিক ধৰণে ব্যক্তি কেন্দ্ৰিক হৈ পৰিছো মানুহবিলাক। তাৰ মাজত ডক্টৰ বৰুৱাই এই যে সুকুমাৰ কলাৰ প্ৰতি আগ্ৰহ গঢ়ি তোলাৰ প্ৰতি যিটো ইতিবাচক দৃষ্টিভংগী দাঙি ধৰিলে শিক্ষক শিক্ষয়িত্ৰীৰ লগতে অভিভাৱক সকলোকে, এইটো কিন্তু এটা বৰ সোণসেৰুৱা কথা। মই নিজে ব্যক্তিগতভাৱে ভাল পাইছো আৰু মই নিজে এই গোটেই পৰিস্থিতিলৈ চিন্তিত, বিভিন্ন সময়ত বিভিন্ন মানুহৰ লগত কথা বতৰা পাতিছো আৰু আজি এই বক্তৃতাটোৰ যোগেদি আমাৰ কিছু মানে এটা মানসিক বল পোৱা গৈছে। আমি কিমান সমাধান পাইছো সেইটো ক'ব নোৱাৰো, কিন্তু আমি ইয়াত উপস্থিত থকা সকলে এটা মানসিক বল পাইছো যুঁজিবৰ বাবে, যে আমি যেনেকুৱা পৰিস্থিতি নহওক আমি সেই পৰিস্থিতিৰ আটাইতকৈ সদব্যৱহাৰটো, সময়ৰ সদব্যৱহাৰটো, পৰিস্থিতিৰ সদব্যৱহাৰটো কৰিব লাগিব, যাতে আমি পৰিস্থিতি এটাৰ সন্মুখীন হোৱা আৰু তাক দূৰ কৰাৰ বাবে আমি কি পাওঁ, এটা মানে সুযোগ পাওঁ। মই এখন আমাৰ ইয়াত আমাৰ কি কয় এজন বিখ্যাত ফৰাচী ঔপন্যাসিক বিখ্যাত লেখক আলবেৰ কামুৰ দ্য প্লেগ বুলি এখন উপন্যাস আছে, যিসকলে পঢ়িছে জানে, তাৰ শেষৰ ফালে এটা বাক্য আছিলে যে পৃথিৱীলৈ অবিৰামভাৱে এই মহামাৰী অতিমাৰী এইবোৰ আহিয়েই থাকিব। আমি যিসকলে এই অতিমাৰী মহামাৰীক মানি ল'ব নোখোজো সেইসকলৰ এটাই কাম, তাৰ বিৰুদ্ধে থিয় দিয়া, তাক নিৰাময় কৰা, প্ৰতিকাৰ কৰা। গতিকে আজিৰ এই আলোচনাটোৱে আমাক মোক এই কথাটো সোঁৱৰাই দিলে যে আমি ইতিবাচক দৃষ্টিভংগীৰে কভিড পৰিস্থিতিৰ সন্মুখীন হৈ ইয়াক নিৰাময় কৰিব লাগিব আৰু তাৰ মাজতে আমাৰ যিখিনি সুযোগ সুবিধা আছে সেই সুযোগ সুবিধাখিনি আমি আমাৰ শিক্ষা জগতৰে হওক, ব্যক্তিগত জীৱন হওক, জীৱন সুখময় কৰাৰ কাৰণে আমি ব্যৱহাৰ কৰিব লাগিব। এই কথাখিনিয়ে মোক ব্যক্তিগতভাৱে বহুত অনুপ্ৰাণিত কৰিছে, গতিকে মই ইয়াতকৈ বেছি কথা নকওঁ। আমাৰ আজিৰ এই আলোচনা চক্ৰ আচলতে এক প্ৰকাৰ সফল হৈছে, আমাৰ ইয়াত যিখিনি আলোচনাত অংশগ্ৰহণ কৰিছিলে শ্ৰোতা মণ্ডলী সকলোকে উপকৃত কৰিছে বুলি মোৰ বিশ্বাস হৈছে। পুনৰ মই আমাৰ ডক্টৰ জয়দীপ বৰুৱালৈ কৃতজ্ঞতা আৰু শলাগৰ শৰাই যাচিছো। এতিয়া মই মোৰ মাইকটো বাকীখিনি প্ৰশ্ন আৰু যি য'ত আছে সামৰণি সময়লৈকে যদি সামৰিবলৈ যদি মোক সুযোগ, এটা বাক্য কোৱাৰ সুযোগ দিয়ে ৰিপুঞ্জয়ে, মই ল'ম, নহলে তেওঁৱে সামৰি থৈ দিব। এইখিনি কথা কৈ মই ৰিপুঞ্জলৈ মাইকটো আগবঢ়াই দিম। ধন্যবাদ ছাৰ, আপুনি খালি ঔষধখিনি সময়মতে খাই থাকক। ঠিক আছে, হ'ব ছাৰ। হয় ৰিপুঞ্জয় ছাৰ, ৰিপুঞ্জয় ছাৰ কওক কুৱেশ্যনখিনি কি আহিছে। আচ্ছা, আমাৰ ধ্ৰুৱজ্যোতি কলিতাই গুৱাহাটীৰ পৰা সুধিছে সমস্যা। হেল্ল' কোনে কৈছে? হয় ছাৰ, হয় ছাৰ, হয় স্বাগতা গোস্বামী, মই এইবাৰ ক্লাছ টেনত, যদিও মই এইবাৰৰ এছ এছ এল চিৰ হাই ছেকেণ্ডেৰী পৰীক্ষা বাতিলৰ কথা জানিব বিচাৰিছো। ছাৰ, এইবাৰৰ এছ এছ এল চিৰ হাই ছেকেণ্ডেৰী ছাত্ৰ ছাত্ৰীসকলে অন্য ছাত্ৰ ছাত্ৰীক পঢ়িবৰ বাবে বহু পৰিমাণে সময় দিছিল যদিও তেওঁলোকৰ পৰীক্ষা বাতিল কৰা হ'ল। তেওঁলোকৰ যথেষ্ট আশা আছিল এই পৰীক্ষাৰ বাবে। মোৰ বন্ধ এটা এইবাৰ এছ এছ এল চি দিলেহেঁতেন, এই বন্ধু এটাই এইবাৰ এছ এছ এল দিলেহেঁতেন, সি কৈ আছে আৱাৰ ইডুকেশ্যন লাইফ ৱাজ ডেষ্ট্ৰইড, সি হয়তো হতাশ হৈ পৰিছে। সঁচাকৈ তেওঁলোকৰ লাইফটো ডেষ্ট্ৰইড নে? স্বাগতা গোস্বামী, ক্লাছ টেনৰ। তেওঁ টেনত পাইছে তাৰমানে, তেওঁ মেট্ৰিক নিদিব, তেওঁৰ ছিনিয়ৰজনৰ কথা কৈ পেলাই লিখিছে। ছাৰ জয়দীপ ছাৰ,
স্বাগতা গোস্বামী, প্ৰশ্নটোৰ বাবে ধন্যবাদ। মই ভাবিছো এইটো এটা খুব বেছি হতাশ হবলগীয়া কথা নাই, কাৰো ভৱিষ্যত ধ্বংস হোৱা নাই। এইটো এটা আমাৰ জীৱনৰ এটা ক্ষুদ্ৰ পৰ্যায় বুলি ধৰি ল'লেই হ'ল, কাৰণ আজিৰ তাৰিখত হয়তো যিসকলে পৰীক্ষা যে বাতিল কৰিছে হয়তো ভাল বিকল্প এটা আমাৰ হাতত নাছিল, কাৰণ আমাৰ স্বাস্থ্যটো সদায় এটা প্ৰাথমিক দিয়া যায়, প্ৰাথমিকতা দিয়া যায়। গতিকে এই যিটো ব্যৱস্থাৰে এতিয়া মেট্ৰিক পৰীক্ষা বা আমাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা, উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা, অকল আমাৰ বুলি নহয় কেন্দ্ৰীয় চৰকাৰ মানে চেণ্ট্ৰেল বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যনেও তেওঁলোকে বাতিল কৰিছে, তেওঁলোকে আমাৰ ছাত্ৰ ছাত্ৰীসকল নিশ্চিত থাকক যে সমাজে তেওঁলোকৰ ভৱিষ্যত লৈ সদায় চিন্তিত, তেওঁলোকৰ ভৱিষ্যতৰ ধ্বংস কৰিব পৰা ব্যৱস্থা, ভৱিষ্যতক তেওঁলোকে ব্যাহত কৰিব পৰা কথা আমাৰ চৰকাৰে বা এই সমাজে কেতিয়াও নকৰে। তেওঁলোকে যি ব্যৱস্থাৰে এইবাৰ মেট্ৰিকৰ বা উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফল নিদিয়ক কিয়, তেওঁলোকৰ ভৱিষ্যতটো কেতিয়াও আমাৰ এই সমাজে কেতিয়াও তেওঁলোকৰ ভৱিষ্যতৰ যিটো সপোন সেই সপোন বাধাগ্ৰস্ত হ'বলৈ নিশ্চয় নিদিয়ে, নিশ্চয় এটা আৰু বেলেগ ব্যৱস্থা এটা উলিয়াব। কিন্তু আজিৰ তাৰিখত হয়তো পৰীক্ষা পাতিব পৰাৰ এটা পৰিৱেশ আমাৰ নাই। ধৰক অসমৰ কিছুমান জিলাত কভিডৰ যিটো আমাৰ শৃংখলটো অলপমান কমি গৈছে, কিন্তু কেইখনমান জিলাততো আমাৰ এতিয়াও অৱস্থা খুব ভাল হৈ থকা নাই। গতিকে সেই জিলাবিলাকৰ ল'ৰা ছোৱালীখিনিক পৰীক্ষা হললৈ উলিয়াই অনাটো এটা চৰকাৰৰ কাৰণে এটা ডাঙৰ প্ৰত্যাহ্বান। সেইটো ভাবিহে হয়তো পৰীক্ষাটো বাতিল কৰিছে, আৰু পৰীক্ষাৰ এটা নিৰ্দিষ্ট সময় থাকে, কাৰণ ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত আমাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে এডমিশ্যন ল'ম বুলি ভাবি থাকে তাতো নামভৰ্তি প্ৰক্ৰিয়া এটা আৰম্ভ হৈ যাব, কাৰণ তেওঁলোকে ইতিমধ্যে ফলাফল ঘোষণাৰ ব্যৱস্থা কৰিছে। এই গোটেই সামগ্ৰিকভাৱে চাহে আচলতে নিশ্চয় সকল চৰকাৰে অকলে সিদ্ধান্ত লোৱা নাই, শিক্ষাবিদসকলৰ লগতো আলোচনা কৰিছে। শিক্ষাবিদসকলৰ দুই ধৰণৰ মতামত আহিছিল, কিছুমানে পৰীক্ষা পাতিবলৈ এটা ভাল ব্যৱস্থাও দিছিল, তাৰ মাজত এই সকলো ব্যৱস্থাৰ মাজত এটা হয়তো জালে ভাবি চালে যে এতিয়া আমাৰ পৰীক্ষাত নপতাকে ল'ৰা ছোৱালীখিনিক আমি এবাৰ কিবা এটা ফলাফল আমি দিব লাগিব, তেওঁলোকৰ স্কুলত যিখিনি পাৰফৰ্মেঞ্চ তাৰ ওপৰত ভিত্তি কৰি। কিন্তু মই ভাবোঁ যে ছাত্ৰ ছাত্ৰীসকল হতাশ হোৱাৰ কোনো কথা নাই, সমাজে তেওঁলোকক কেতিয়াও তেওঁলোকৰ সপোন পৰিপূৰ্ণ হোৱাত কেতিয়াও বাধা নিদিয়ে, সমাজে তাৰ নিশ্চয় ৰাস্তা এটা তেওঁলোকে খোলা ৰাখিব। আৰু বিকল্প আৰু এটা মই প্ৰশ্ন দেখিছো, বিকল্প পৰীক্ষাৰ কিবা ব্যৱস্থা ৰাখিব নেকি, সেই বিষয়েও মই জনাত চিন্তা চৰ্চা চলি আছে, কিন্তু যেতিয়ালৈকে এটা কনচেনচাস নহয়, সহমতত উপনীত নহয়, সেইটো তেওঁলোকে ঘোষণা কৰিব নোৱাৰে। খুব সোনকালে তেওঁলোকে গম পাব, দুই এদিনৰ ভিতৰত আমি বাট চাব লাগিব কি ব্যৱস্থা কৰে। কিন্তু তেওঁলোকে নিশ্চিন্ত থাকক, তেওঁলোকৰ ভৱিষ্যত লৈ আমাৰ সমাজ সদায় চিন্তিত, শিক্ষাবিদসকল সদায় চিন্তিত, শিক্ষক শিক্ষয়িত্ৰী সদায় চিন্তিত, আৰু এই বিষয়ে আমি জ্যেষ্ঠসকলে নিশ্চয় আমি ভৱিষ্যতে আৰু আলোচনা কৰিম। হতাশ হ'ব নাই, তেওঁলোকে নিজৰ জীৱনটো হাজৰিকা চাই কোৱা মতে হয়তো যোগাত্মকত ইতিবাচক, খুব বেছি ভাল শব্দ মোৰ মনলৈ সেই সময়ত অহা নাছিল, ইতিবাচকটো সদায় আমি ব্যৱহাৰ কৰি থকা শব্দ, কিবা কাৰণত মোৰ মনলৈ অহা নাছিল। মই কওঁ যে তেওঁলোকে ইতিবাচক হৈ থাকক, পজিটিভ হৈ থাকক, তেওঁলোকৰ জীৱনৰ সকলো ৰাস্তা খোলা থাকিব। এটা কবিতা আছে নহয়, জীৱনৰ ৰাস্তা খোলা থকাৰ এটা ভাল ইংৰাজী কবিতা এটাই আছে, কোনটো ৰাস্তা তেওঁলোকে বিচৰা ৰাস্তাটো নিশ্চয় ল'ব পাৰিব, একেবাৰে নিশ্চিন্ত থাকক। ধন্যবাদ ছাৰ। ধ্ৰুৱজ্যোতি কলিতা ছাৰে দিছে, সমস্যা থাকিবই কিন্তু কৃতিত্ব সঠিক সময়ত সঠিক সমাধান উলিওৱাতহে। আজি আলোচনা আৰম্ভণিতে দেখা দিয়া সমস্যাটো আয়োজকে যিদৰে দ্ৰুতভাৱে সমাধান কৰিলে তাৰ বাবে তেখেতসকলক ভূয়সী প্ৰশংসা পোৱা যোগ্য। ধন্যবাদ জনাইছোঁ ছাৰ। আপুনি প্ৰশ্নটো যি নহওক, এতিয়া শ্ৰেষ্ঠা চাংমাই সুধিছে, ছাৰ মই ভাবোঁ বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ মনোযোগ দিয়াৰ মূলতে আছিল তেওঁলোকৰ বন্ধু বান্ধৱীসকল, কিন্তু অনলাইন ক্লাছৰ বাবে তেওঁলোকে ক্লাছৰ সময়ত পঢ়াত ভালদৰে মনোযোগ দিব পৰা নাই। ক্লাছৰ সময়ত পঢ়াত মন বহিবলৈ কি কৰিব পাৰোঁ? এইটো এটা খুব দৰকাৰী প্ৰশ্ন আচলতে। অনলাইন ক্লাছ, যিহেতু আমাৰ এই অনলাইন ক্লাছ ব্যৱস্থাটো আৰম্ভ হ'ল, এইটো হয়তো আৰু কিছুদিনৰ কাৰণে চলি থাকিব, হয়তো নিয়মীয়া স্কুল হ'লেও এই অনলাইনৰ ব্যৱস্থাটো মাজে মাজে চলি থাকিব। এইটো মই মোৰ কথাখিনি কওঁতেও কৈছোঁ যে অনলাইন শ্ৰেণীবিলাক যিধৰণে সফল হ'ব লাগিছিল হোৱা নাই, কাৰণ বহু ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীয়ে মনোযোগ দিব নোৱাৰে। সেইকাৰণে কোৱা গৈছিল যে শিক্ষকসকলৰ এটা দায়িত্ব থাকে ল'ৰা ছোৱালীখিনিক কেনেকৈ ইয়াত ব্যস্ত ৰাখিব পাৰি, কাৰণ ল'ৰা ছোৱালীক আমি শ্ৰেণীৰ কথাটো আচলতে ল'ৰা ছোৱালীখিনিক ব্যস্ত ৰাখিব লাগে, ইয়াতো আৰু ইয়াত আৰু বেছি দৰকাৰ ছাত্ৰ ছাত্ৰীসকলক ব্যস্ত ৰখা।
আর দ্বিতীয়তে মই ছাত্র ছাত্রীসকলক এটা কথা কওঁ, সেইকাৰণে অভিভাৱকসকলক কৈছো যে নিজৰ বন্ধু বান্ধৱীসকলৰ যোগাযোগ ৰখাৰ যদি ব্যৱস্থাটো কৰি দিয়ে, হাতত যিহেতু মোবাইল ফোনটো আছেই, এই মোবাইল ফোনটোৰ যোগেদিও অনলাইন ক্লাছৰ যিখিনি কথা তেওঁলোকে আয়ত্ত কৰিব পৰা নাই বা যিখিনি তেওঁলোকে গ্ৰহণ কৰিব পৰা নাই, সেইখিনি লগৰ ল'ৰা ছোৱালীৰ লগত কথা পাতক। সেই কথা পতা সুবিধাটো আমি অভিভাৱকসকলে দিব লাগিব। তেতিয়া দেখিব যে পিছৰ দিনা যেতিয়া এই কথাখিনি মুকলিভাৱে পাতিছে, পিছৰ দিনা সেই অনলাইন ক্লাছৰ পিছৰ পাঠটোত তেওঁ মনোযোগটো কিন্তু অট'মেটিকেলি আহি যাব, কাৰণ তেওঁ লগৰ ল'ৰা ছোৱালীৰ লগত আলোচনা কৰিলে, শ্বেয়াৰ কৰিলে, নিজৰ সমস্যাবিলাক ক'লে, কিছুমান কথা তেওঁ মনলৈ আহিলে, পিছৰ দিনা যেতিয়া ক্লাছত আহিব তাতকৈ অলপ বেছি তেওঁ মনোযোগ দিব পাৰিব। গতিকে এইটো দুই ধৰণৰ, আমাৰ অনলাইন ক্লাছত শিক্ষক শিক্ষয়িত্ৰীসকলৰ দায়িত্ব আছে ল'ৰা ছোৱালীখিনিক কেনেকে সেই ক্লাছ লোৱা আধা ঘণ্টা বা 40 মিনিট সময় ব্যস্ত কৰি ৰাখিব পাৰে, এংগেজ কৰি ৰাখিব পাৰে। আৰু দ্বিতীয় কথা হ'ল কি, ছাত্ৰ ছাত্ৰীসকলে ইয়াত যদি কিবা অসুবিধা পাইছে, নিজৰ লগৰ বন্ধু বান্ধৱীসকলৰ লগত টেলিফোনত অনলাইন ক্লাছটো কথা পাতক, কথা পাতি পিছদিনা শ্বেয়াৰ কৰক, আৰু পিছদিনা যেতিয়া ক্লাছ ল'ব নিজৰ শিক্ষক শিক্ষয়িত্ৰীৰ লগতো কথাখিনি শ্বেয়াৰ কৰক। তেতিয়া দেখা যাব যে লাহে লাহে অনলাইন ক্লাছটো তেওঁলোকৰ বাবে মনোগ্ৰাহী হৈ আহিছে। মই ব্যক্তিগত অভিজ্ঞতাৰ পৰা মই তেনেকুৱাই সমাধান আছে বুলি মই ভাবোঁ। ধন্যবাদ। বিনু গগৈয়ে সুধিছে, ছাৰ বৰ্তমান ক'ভিড পৰিস্থিতিত ষ্টুডেণ্টসকলৰ পঢ়া উদ্যমটো কমি যোৱা দেখা গৈছে, তাৰ কাৰণে কেনেকুৱা ব্যৱস্থা ল'ব লাগিব? শিৱসাগৰত ঘৰ হিমাংশু গগৈ। আৰু লগতে ছাৰ আৰু এটা একে প্ৰশ্ন আহিছে, মই কওঁ, কাশ্যপ গগৈ শিৱসাগৰ, তেওঁ NCSC তেওঁ নেশ্যনেল লেভেলো গৈছিলে, আপোনাৰ বক্তৃতাৰ পৰা বহুত কথা জানিব পাৰিলোঁ, ছাৰলৈ আৰু আয়োজকসকলে আন্তৰিক ধন্যবাদ। মোৰ এটা প্ৰশ্ন আছিল যে কৰোণাৰ বাবে SSLC হাই ছেকেণ্ডেৰী এক্সাম বাতিল কৰা হ'ল, ছাত্ৰই পৰীক্ষাৰ বাবে 18টা মাহ একাগ্ৰতাৰে অধ্যয়ন কৰি আছিল, পৰীক্ষা বাতিল হোৱাৰ বাবে মানসিক শক্তি হেৰাই গ'ল। আমি জানো যে পৰীক্ষাই সকলো নহয় আৰু ইয়াৰ পাছতো পৰীক্ষা আছে, কিন্তু আমি যেন এতিয়াও পৰীক্ষা বাতিল হোৱাৰ খবৰ মানি ল'ব পৰা নাই, ছাত্ৰসকলে আমি কি কৰা উচিত? লগতে কৰোণা ভাল হ'লে ছাত্ৰসকলক বেটাৰমেণ্ট দিবলৈ দিব নেকি? চৰকাৰক কেনেকৈ আহ্বান জনোৱা উচিত? যদি ছাৰ দুইটা প্ৰশ্ন মই দেখিছো। প্ৰথমতে আমাৰ শ্ৰেষ্ঠা চাংমাই যিটো কথা কৈছে যে বন্ধু বান্ধৱীসকল লগত থকাৰ কাৰণে তেওঁ পঢ়াত মনোযোগ বহিছিল, মই ভাবোঁ বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ মনোযোগ দিয়াৰ মূলতে আছিল তেওঁলোকৰ বন্ধু বান্ধৱীসকল, কিন্তু অনলাইন ক্লাছৰ বাবে তেওঁলোকে ক্লাছৰ সময়ত পঢ়াত ভালদৰে মনোযোগ দিয়ে। মোৰ আগৰ প্ৰশ্নটোতে আগৰ প্ৰশ্নৰ উত্তৰটোত সেইখিনি কথা কৈছোৱেই, কিন্তু হয় বন্ধু বান্ধৱীসকল লগত থাকিলে এটা উৎসাহ থাকে, পঢ়াত থাকে, ক্লাছত তেওঁলোকৰ লগত শ্বেয়াৰ কৰিব পাৰে। কিন্তু মই ভাবোঁ যে অনলাইন ক্লাছতো তেওঁলোকৰ মনোযোগ বঢ়িব লাহে লাহে। মই আগতে আগৰ প্ৰশ্নটোৰ উত্তৰটো মই দিছোঁৱেই, কথাটো তেনেকুৱা, তেওঁলোকে লগৰ ল'ৰা ছোৱালীৰ লগত টেলিফোনত কথা পাতক। পঢ়িবলৈ পঢ়াত মন কেনেকে বঢ়াব, তাৰমানে সেইটো সুধিছিলে। স্কুলৰ স্কুল চাবলৈ যিখন নিয়মীয়া ৰুটিন, অকণমানটো এইটো স্বাভাৱিকতেই আমাৰ প্ৰথম অৱস্থাত পঢ়াত মন নাইকিয়া হ'ব। কিন্তু মই কথাখিনি কৈ থাকোঁতে যিখিনি কথা কৈছিলোঁ যে আমি অকল কিতাপৰ পঢ়াখিনিৰ লগতে আমি সৃষ্টিশীল কামবিলাক যদি লগে লগে কৰি যাওঁ, আৰু কৰি যোৱাৰ লগে লগে আমাৰ লাহে লাহে পঢ়াৰ প্ৰতিও মনোযোগ আহিব, কিন্তু আমি ৰুটিন এখন কিন্তু ঠিক কৰি ল'ব লাগিব, নিজৰ অভিভাৱকৰ লগত কথা পাতি নিজৰ ৰুটিনখন ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি শোৱালৈকে এই ৰুটিনখন কিন্তু আমি ঠিক কৰিব লাগিব, আৰু টোপনি ভাল হ'ব লাগিব দেই। টোপনি ভাল নহ'লে কিন্তু পঢ়াটো মন ভাল নহ'ব। আমি বহুত দেৰিলৈকে যদি মোবাইলটো লৈ বা টিভিটো লৈ ব্যস্ত হৈ থাকোঁ, তেতিয়া কিন্তু পঢ়াত মনোযোগ দিয়াত যথেষ্ট কষ্ট হয়, কাৰণ আমাৰ মগজটো জিৰণি নাপাব নহয়। এই মগজটোক জিৰণি দিব লাগিব, এখন ভাল ৰুটিন প্ৰস্তুত কৰি ল'ব লাগিব, আৰু পঢ়াৰ লগে লগে সৃষ্টিশীল কাম বা কাজ, খেলা ধূলা, ব্যায়াম এইবিলাকত যদি মনোযোগ দিয়া যায়, লাহে লাহে আমাৰ এই অনলাইন ক্লাছতো আমাৰ পঢ়াত মনোযোগটো বাঢ়ি যাব। ধন্যবাদ। একেবাৰে নভবা নহয়, মই আজি এই মুহূৰ্তত একো নকওঁ, মই যে খুব শীঘ্ৰে এটা সমাধান আহিব, মই সেইকাৰণে কৈছো যে ল'ৰা ছোৱালীখিনিৰ ভৱিষ্যত বেয়া কৰিব পৰা বা অন্ধকাৰ কৰিব পৰা কোনো ব্যৱস্থা নিশ্চয় আমাৰ সমাজে নলয়।
আমাৰ প্ৰতিগৰাকী শিশুৱে আমাৰ কাৰণে একোটা কথা সম্পদ, সেই সম্পদৰ মূল্য বিস্তাৰ দিব, একদম নিশ্চিন্ত থাকক ল'ৰা ছোৱালীখিনি। আজি এই মুহূৰ্তত মই ছাত্ৰ ছাত্ৰীসকলক এইখিনি কথাই ক'ব বিচাৰিছোঁ। পলি বৰঠাকুৰে কৈছে, আচলতে আমি এতিয়া আমাৰ সন্তানক যিকোনো পৰিৱেশত খাপ খাবলৈ মোকাবিলা কৰিবলৈ শিকাব পাৰিবই লাগিব। আকৌ যিজন ব্যক্তি ঘৰত অভিভাৱক তেওঁৱেই হয়তো স্কুলত শিক্ষক। গতিকে মই ভাবোঁ অনলাইন পাঠদান কৰোঁতে শিক্ষকজনে শিক্ষক ছাত্ৰৰ সম্পৰ্কতকৈ অভিভাৱকত্বৰ দৃষ্টিৰে চাই শিক্ষা প্ৰদান কৰিব লাগে। তেওঁ আচলতে হেৰি তেওঁ হেৰি দিছে আৰু পৰামৰ্শ এটাহে দিছে আৰু। আচ্ছা, জ্যোতি কুমাৰী শৰ্মা, শিক্ষাগুৰুসকলে গুগল মিটত ক্লাছ লওঁতে শেষৰ 10 মিনিটমান পাঠ্যপুথিৰ কথা বাদ দি ছাত্ৰ ছাত্ৰীৰ বাবে আনন্দদায়ক আলোচনা বা ছাত্ৰ ছাত্ৰীৰ ঘৰুৱা কথাও পাতিলে তেওঁলোকে ক্লাছত মন দিব নিশ্চয়। যদি ছাৰ এইটোতো খুব ভাল কথা কৈছে, মই মোৰ কথাখিনি কওঁতে কৈছো যে অনলাইন ক্লাছত শিক্ষকসকলৰ এটা ডাঙৰ দায়িত্ব থাকে। ল'ৰা ছোৱালীখিনিক অকল পাঠ্যক্ৰম শেষ কৰাটো তেওঁলোকৰ অনলাইন ক্লাছৰ উদ্দেশ্য কেতিয়াও হ'ব নালাগে, কাৰণ তেওঁলোক ইতিমধ্যে মানসিকভাৱে কিছু জটিলতাত আছে, মনত যথেষ্ট উদ্বেগ আছে, শংকা আছে। গতিকে তেওঁলোকক আমি এনেকুৱা ঘৰুৱা কথা, তেওঁলোকৰ হাতৰ কামৰ কথা, পঢ়া নাচ গানৰ কথা, ৰন্ধা বঢ়াৰ কথা, কি খালে কি বোলে, এইবিলাকো পাতিব লাগে যাতে অকণমান তেওঁলোকে ক্লাছটো কমফৰ্টেবল ফিল কৰে, এটা সহজ সহজ বোধ কৰে। সেইকাৰণে তেখেতে খুব ভাল পৰামৰ্শ দিছে, তেখেতে নিজেও মই জানো তেখেত শিক্ষয়িত্ৰী, গতিকে এই কথাটো খুব গুৰুত্বপূৰ্ণ। আৰু সেই শেষৰ 10 মিনিট হয়নে প্ৰথমৰ 10 মিনিট হয়নে মাজতে কয়, সেইটো শিক্ষক বা শিক্ষয়িত্ৰী এটা নিজৰ এটা চিন্তা চৰ্চাৰ ওপৰত কথা। তেখেতে কেনেকৈ ল'ৰা ছোৱালীখিনিক এংগেজ কৰে, কোনো এটা ফিক্সড টাইমৰ সলনি শেষৰ 10 মিনিট বা প্ৰথম 10 মিনিট বা মাজৰ 10 মিনিট, মাজে মাজেও হয়তো ল'ৰা ছোৱালীখিনিক আমি এংগেজ কৰিব লাগে, তেওঁ এটা মনোতন্না চহি যোৱা যেতিয়া হয় তেতিয়া আমি মাজতো সোমাব লগা হ'ব পাৰে। গতিকে এইটো শিক্ষক শিক্ষয়িত্ৰীয়ে নিজাববীয়াকৈ ল'ৰা ছোৱালীৰ সেই সময়ৰ মানসিক অৱস্থা চাই ঠিক কৰি ল'লে বেছি ভাল হয়। কাত্যায়নী কৃষ্ণাত্ৰে, আমাৰ এইবাৰ যে NCSC জুনিয়ৰৰ বেষ্ট প্ৰজেক্ট হৈছিলে, তাই সুধিছে, ছাৰ আপোনাৰ প্ৰেজেণ্টেশ্যন খুবেই সুন্দৰ হৈছে, কিন্তু ছাৰ মই দেখোঁ যে 50জনমান ষ্টুডেণ্ট থকা ক্লাছত অনলাইন ক্লাছ অকল 10ৰ পৰা 30জন ষ্টুডেণ্টহে আহে, ইয়াৰ কাৰণ কি হ'ব পাৰে? মই এগৰাকী ক্লাছ 8ৰ ছাত্ৰী, আমাৰ টিচাৰসকলে সদায় কয় যে ষ্টুডেণ্টবোৰে কি কৰেনো, মোৰ খুব বেয়া লাগে ছাৰ টিচাৰৰ কাৰণে, আপোনাৰ পৰা সমাধানৰ আশা কৰিলোঁ। এইটো এটা খুব সাধাৰণ এতিয়া হৈছে, কাৰণ বেছিভাগ বহু ক্ষেত্ৰতে বেছিভাগ যিমান অনলাইন ক্লাছ হৈ আছে কেতিয়া চবতে প্ৰায় দেখা যায় যে 50জনীয়া ক্লাছত 20-25 মেক্সিমাম 30-35 তাতকৈ বেছি সাধাৰণতে নহয়। এইটো কাৰণে নহয়, কেইবাটাও কাৰণ আছে। এতিয়া বহুত ল'ৰা ছোৱালীৰ ঘৰত হয়তো এটাই স্মাৰ্টফোন আছে, বাপেকৰ এটা স্মাৰ্টফোন থাকে বা হেৰি থাকে, মাকৰ থাকিল, কামলৈ ওলাই যাওঁতে লগত স্মাৰ্টফোনটো লৈ গুচি যায়, কাৰণ তেওঁক বিভিন্ন ধৰণৰ যোগাযোগৰ কাৰণে লাগে, কাৰণ ঘৰত স্মাৰ্টফোনটো নথকাৰ কাৰণে তেওঁ ক্লাছ কৰিব নোৱাৰে। কিছুমানৰ ঘৰত দুটা ল'ৰা ছোৱালী, এটা ফোন, গতিকে ফোনটোতো এজনকহে দিব পাৰিব, আনজনে তাত অংশগ্ৰহণ কৰিব নোৱাৰে, তেনেকুৱা এটা কাৰণ থাকে। কিছুমানৰ হয়তো স্মাৰ্টফোনৰ সেই সুবিধাটো নাই, গতিকে বিভিন্ন কাৰণ, তেনেকুৱা 3-4টা কাৰণ বা 5টা কাৰণো হ'ব পাৰে, গতিকে সম্পূৰ্ণ সংখ্যক ছাত্ৰ ছাত্ৰীয়ে অংশ ল'বলৈ নাপায়। য'ত একদম ৰাতিপুৱা আৰু সন্ধিয়া লগাৰ সময়ত হ'লে দেখা যায় যে উপস্থিতিটো বেছি হয়, কিন্তু দিনৰ যিটো আমাৰ স্কুল টাইমত যদি ক্লাছবিলাক হয়, যিবিলাকৰ ঘৰত স্মাৰ্টফোন বা লেপটপৰ অসুবিধা আছে তেওঁলোকৰ ঘৰত এনেকুৱা সমস্যাবিলাক হ'বই, কাৰণ দুটা ল'ৰা ছোৱালী থাকিলে এটা স্মাৰ্টফোন থাকিলে এজনহে পাব ক্লাছফোনটো, আৰু মাক বা দেউতাকে স্মাৰ্টফোনটো লৈ যদি নিজৰ কৰ্মক্ষেত্ৰলৈ ওলাই গুচি যায় তেতিয়াহ'লে সেইটো নাপাব। কিছুমানৰ স্মাৰ্টফোন নায়েই, কিছুমানৰ থাকিলেও আকৌ নেটৱৰ্ক নাই, কিছুমানৰ মাক দেউতাকে বহু ক্ষেত্ৰত ৰেষ্ট্ৰিকশ্যনো আনে, কাৰণ দেখা পাইছে যে ল'ৰা ছোৱালীয়ে স্মাৰ্টফোনটো লৈ পেলাই বেলেগ কামত ব্যৱহাৰ কৰি থাকে, এতিয়া আকৌ নিদিয়াকৈ থাকে, তেনেকুৱা বহুত 4-5টা কাৰণৰ কাৰণে যিমান সংখ্যক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিব লাগে সিমানখিনি অংশগ্ৰহণ হোৱা নাই। সেইকাৰণে কৈছে অনলাইন এডুকেশ্যনটো কমপ্লিট এডুকেশ্যন পৰ্যায়লৈ আমাৰ এতিয়াও যোৱাগৈ নাই। আমাৰ দীপা শৰ্মা বাইদেউ, অচ্যুত কলিতা ছাৰ আৰু আমাৰ সংগীতা দেৱীয়ে আপোনাক ধন্যবাদ জনাইছে আপোনাৰ কথাৰ পৰা উপকৃত হোৱাৰ কাৰণে। এতিয়া তপুব্ৰত হেণ্ডিকে প্ৰশ্ন সুধিছে, বৰ্তমান পৰিস্থিতিত হতাশগ্ৰস্ত ছাত্ৰ ছাত্ৰীসকলক
মানসিক ক্ষেত্ৰত সবল কৰিবলৈ পাঠ্যক্ৰমৰ জ্ঞান সিক্ত মনোৰঞ্জনৰ প্ৰয়োজনীয়তা আছে বুলি ভাবে নেকি? মনোৰঞ্জনটো লাগিবই, সেইকাৰণে মই কৈছোৱে গোটেইখিনি কথা যে ল'ৰা ছোৱালীৰ মনোৰঞ্জন নহ'লে কেনেকে হ'ব? তেওঁলোকক খেলা ধূলা কৰিবলৈ লাগিব, নাচ গান লাগিব, টিভি চাবলৈ লাগিব, মোবাইলত তেওঁলোকৰ লগৰ ল'ৰা ছোৱালীৰ লগত কথা পাতিবলৈ লাগিব, শাৰীৰিক পৰিশ্ৰম লাগিব আৰু পঢ়া শুনা লাগিব। এই গোটেইকেইটা ল'লেহে আচলতে পঢ়া শুনাটো সামগ্ৰিকভাৱে তাৰ ব্যক্তিত্বটো আগবাঢ়ি যাব পাৰিব। গতিকে লকডাউনৰ সময়তো সেইখিনি লাগিব, লকডাউন নথাকোতেও সেইখিনি লাগিছিল। এতিয়া লকডাউন থাকোতে যেনিবা এই গোটেই প্ৰক্ৰিয়াটো অলপ বেলেগ হ'ব, সেইকাৰণে ৰুটিনখন খুব প্ৰয়োজন। মই বাৰে বাৰে যে কৈ আছো এখন ৰুটিন আমাক লাগিব, সেই ৰুটিনৰ যোগেদি যদি যোৱা যায় গোটেইখিনি বস্তুৱে আহিব, তেওঁলোকৰ মনোৰঞ্জন আহিব, শাৰীৰিক পৰিশ্ৰম আহিব, খেলা ধূলা আহিব, পঢ়া শুনা আহিব, গোটেইখিনি এটা শৃংখলাৰ মাজেদি আমি লৈ যাব পাৰিম। তেতিয়া আমাৰ চৰাইদেউৰ কাব্যশ্ৰী বৰুৱা ছাৰ, যিহেতু এতিয়া কোভিড পৰিস্থিতি হৈ ল'ৰা ছোৱালীবোৰে নিজৰ আগত যি এইম লৈ গৈছিল সেই কিন্তু বিশৃংখলতা, এই বিশৃংখলতাৰ সৃষ্টি হৈ শেষ বা আমি নিজৰ এইমটো সম্পূৰ্ণ হ'ব নোৱাৰিব, তেনে ক্ষেত্ৰত আমি নিজৰ মনক কেনে সান্ত্বনা দিয়া উচিত? আচ্ছা ছাৰ বুজি পালনে প্ৰশ্ন ছাৰ? আজি এটা বছৰ পঢ়াত অকমান ব্যাঘাত হোৱাৰ কাৰণে যদি আমি মহাকাশচাৰী হব নোৱাৰো বুলি কোনে কৰিম? সদায় কৈছো যে আমাৰ এতিয়া এই পৰীক্ষাৰ নম্বৰ কেইটাই আচলতে নহয়, মহাকাশচাৰী হবলৈ হলে যিহেতু এতিয়া অনলাইন এডুকেশ্যন এটা আমাৰ চলি আছে, ডিজিটেল এডুকেশ্যনত আমি প্ৰায়বিলাক বস্তুৱে এতিয়া আমি পাওঁ। সঁচাকে যদি তেওঁ মহাকাশচাৰী হোৱা সাধনা হিচাপে লৈছে, তেওঁ এতিয়া স্কুলত পঢ়ি আছে, এতিয়া স্কুলত থাকোঁতে তেওঁ ডিজিটেল এডুকেশ্যনৰ সুবিধাটো পাইছে, হাতত মোবাইল ফোনটো পাইছে, তেওঁ জ্ঞানখিনি আয়ত্ব কৰাতো কোনো বাধা দিব নোৱাৰে এজন মহাকাশচাৰী হ'বৰ কাৰণে। আমাৰ ইয়াত যদি মহাকাশৰ বিষয়ে জানিব পাৰে, আমাৰ ইয়াত কিশোৰ বৰুৱা আছে, ডক্টৰ কিশোৰ বৰুৱা, আমাৰ অসমতে আমাৰ মাজতে বহুত আছে তেনেকুৱা ধৰণৰ গাইড কৰিব পৰা, টেলিফোন যোগে কথা পাতিব পাৰি, বিভিন্ন ধৰণৰ পঢ়িবলগীয়া কিতাপ আছে, খুব গুৰুত্বপূৰ্ণ কিতাপ আছে, অসমীয়া ভাষাটো আজিকালি ভালেকেইখন তেনেকুৱা কিতাপ ওলাইছে, সেইখিনি আমি প্ৰস্তুতি চলাই থাকিব লাগিব। যি মুহূৰ্তত আমি সুবিধাটো পাম সেই মুহূৰ্তে পলাই যাব লাগিব। কিন্তু আমি যদি স্কুল যাব পৰা নাই বুলি আমি যদি সকলো কথা বাদ দি দিওঁ তেতিয়াহ'লে নহ'ব। আমাৰ জীৱনৰ প্ৰত্যেকটো লক্ষ্যতে আমি উপনীত হ'ব পাৰিম, হতাশ হ'বৰ কোনো কাৰণ নাই। এইটো এটা সাময়িক আমাৰ এটা সমস্যা, এই সমস্যাটোৰ পৰা আমি নিশ্চয় ওলাই আহিম। আমাৰ সমাজে চিন্তা কৰিব ল'ৰা ছোৱালীখিনিক কেনেকে আগবঢ়াই লৈ যাব পাৰি। আমি মহাকাশচাৰীও হ'ম, চিকিৎসকো হ'ম, শিক্ষকো হ'ম, ভাল সমাজকৰ্মীও হ'ম, ভাল ৰাজনীতিক হ'ম, সকলো হ'ম। এই সাময়িক সমস্যাটোৰ কাৰণে আমি কোনেও যাতে কথাবিলাক নেতিবাচক হিচাপে নলওঁ। গতিকে মই তেওঁক কৈছো যে হতাশ হ'বৰ কোনো কাৰণ নাই, মহাকাশচাৰী হ'ব লাগিব আৰু তুমি মহাকাশচাৰীয়ে হ'বা, আৰু তাৰ কাৰণে এতিয়া মানসিক প্ৰস্তুতি যিটো আছে সেইটো একেবাৰে ভাঙি দিব নালাগে, সহায় কৰিবলৈ আমি সকলোবোৰ আছো। আমাৰ এই বিজ্ঞান সমিতিৰ যিখন ফৰাম মঞ্চ, সেই মঞ্চৰ পৰা আমি তোমালোকৰ লক্ষ্যত উপনীত হোৱাত সকলো ধৰণে সহায় কৰিব পাৰিম, বহুত লোক আছে সহায় কৰিব পৰা, আৰু সেইকাৰণে বিজ্ঞান সমিতিয়ে আজি এইবিলাক আলোচনা আয়োজন কৰিছে। হ'ব, ধন্যবাদ। আচ্ছা, আমাৰ এই ছোৱালী ডাঙৰ হ'লে মুঠতে হেৰি কাব্যশ্ৰী বৰুৱা, আমি কিবা আশা কৰিছোঁ ছাৰে যেতিয়া কৈছে তুমি মন ভাঙি নিদিবা। এতিয়া ৰাজীৱ চৌধুৰী, ৰাজীৱ চৌধুৰীয়ে সুধিছে, ইফ পেণ্ডেমিক চিটুৱেশ্যন মে গয়িং মোৰ টাইম, ইট মাষ্ট বি প্ৰভাইড এ ৰেগুলাৰ ক্লাছ থ্ৰু লোকেল টিভি চেনেল। জয়দীপ ছাৰ ঠিকে আছে, আচলতে লোকেল টিভি চেনেলত আমাৰ টিভি চেনেলবিলাকেও বহুতে অনলাইনত ক্লাছ কৰি আছে। যোৱা বছৰ অসমৰ এটা ভাল টিভি চেনেল টিভি চেনেলে নিয়মীয়াভাৱে ক্লাছ লৈছে বিভিন্ন পাঠ্য। আৰু ছাৰ, ছাৰৰ লগত এটা কথা কওঁ ছাৰ। হয় কওক। আজি এই অনুষ্ঠানত লগ পাই বহুত কিছু জানিলো, আৰু আপোনাৰ এটা কথা আমি আকৌ মানে ৰিপিট কৰিলো যে আপুনি কৈছে যে আমি কোভিড পজিটিভ হওঁ আৰু আমাৰ মেণ্টেলিটি আৰু আমি ক্ৰিয়েটিভিটি যদি পজিটিভ হৈ থাকে তেনেহ'লে এই চাৰ্জৰ লটো
পজিটিভে পজিটিভ নেপালে এইটো নেগেটিভ হব, তেনেহলে সেই ল'ৰা ছোৱালীয়ে যিটো কোৱেশ্যন কৰিছে সিহঁতে যদি সদায় মেণ্টেলিটি পজিটিভ ৰাখে আৰু এটিটিউড পজিটিভ থাকে তাহলে সিচুৱেশ্যনটো নেগেটিভ হৈ যাব। ঠিকে কৈছে, থেংক ইউ। আচ্ছা, আমাৰ ৰবিজিতা বৰুৱা, মই ৰবিজিতা বৰুৱা শিৱসাগৰৰ পৰা কৈছোঁ। ছাৰ, মই অহাবাৰত এছ এছ এল চিত দিম, মই জনাত অহা বছৰটো একেদিন আহিব, গতিকে আমি কেনেধৰণে প্ৰস্তুত হোৱা উচিত? এই বছৰ পাই পি পি আৰ মেণ্টেলি পি পি আৰ হৈ গৈছে আৰু, পঢ়া শুনা কৰি থাকিব লাগিব, পৰীক্ষা হ'ব নহ'বতো সেইটো সেইটো এৰি দিলে হ'ল, কিন্তু নিজৰ প্ৰস্তুতিটো পৰা থাকিব লাগিব, কাৰণ প্ৰস্তুতিটো এইটো কাৰণে প্ৰয়োজন, আমাৰ জ্ঞানখিনিটো লাগিব, দশম শ্ৰেণী বা দ্বাদশ শ্ৰেণীৰ যিখিনি জ্ঞান, দশম শ্ৰেণীৰ বিশেষকে পাঠ্যক্ৰমৰ যিটো জ্ঞান সেইটো পৰীক্ষাৰ কাৰণে নহয়, জীৱন গঢ়িবৰ কাৰণে, তাত যিখিনি নলেজ, যিখিনি জ্ঞান বা যিখিনি তথ্য দিয়া আছে সেইটো পিছৰ জীৱনত আমাৰ কাৰণে সাধাৰণ জ্ঞানত পৰিণত হয়, আৰু যিকোনো ভৱিষ্যতে যিকোনো আমাৰ পৰীক্ষা দিবৰ কাৰণে, যিকোনো প্ৰতিযোগিতামূলক পৰীক্ষা দিবৰ কাৰণে দশম শ্ৰেণীৰ জ্ঞানখিনিয়ে হ'ল, পাঠ্যক্ৰমৰ জ্ঞানখিনিয়ে হ'ল আমাৰ ফাউণ্ডেশ্যন, আধাৰ। আমি আমি আমাৰ আমি এটা জীৱনৰ পৰিক্ৰমা পাৰ হৈ আহিছোঁ, যিমানবিলাক আজি আমি হেৰি স্নাতকোত্তৰ ডিগ্ৰী কৰিলোঁ, পি এইচ ডি কৰিলোঁ, কিন্তু যিকোনো ধৰণৰ সাক্ষাৎকাৰ দিবলৈ যাওঁতে কিন্তু মূল আধাৰটো হ'ল মেট্ৰিকৰ পাঠ্যক্ৰমটোহে, কিন্তু আৰু তাৰপিছত মানুহবিলাকে বিভিন্ন ধৰণৰ স্পেচিয়েলাইজ পাঠ্যক্ৰমত গুচি যায়, কোনোবা বিজ্ঞানত গ'ল, কোনোবা ইঞ্জিনিয়াৰ হ'ল, কিন্তু আমাৰ প্ৰতিযোগিতামূলক পৰীক্ষাবিলাকততো আমাৰ ফিজিক্সৰ কথা বা কেমেষ্ট্ৰিৰ কথা বা মেডিকেলৰ কথা নুসুধে, বেচিক নলেজখিনি সেইখিনি কিন্তু আমি ক্লাছ টেনতে ল'লোঁ, সমাজ বিজ্ঞানৰ কথাখিনি, বুৰঞ্জীৰ কথাখিনি, বিজ্ঞানৰ যিখিনি দৈনন্দিন বিজ্ঞানৰ যিখিনি কথা, সাধাৰণ যিখিনি তত্ত্ব, গণিতৰ, এইখিনি আমাৰ জীৱনৰ কাৰণে লগা গণিত, এইখিনি মেট্ৰিক পাছ কৰা গণিত নহয়, এইখিনি গণিত আমাৰ জীৱনৰ কাৰণে প্ৰয়োজনীয় গণিত লাগিবই, সেইকাৰণে আমি জ্ঞানখিনি ল'বই লাগিব, মেট্ৰিক পৰীক্ষা কি ধৰণে হ'ব, কেনেকে পাতিম সেইটো পৰীক্ষা পতাই পাতিব, কিন্তু এই জ্ঞানখিনি আমাৰ জীৱনৰ কাৰণে লাগিব, ভৱিষ্যত জীৱনৰ যিকোনো পৰীক্ষাত এই জ্ঞানখিনি আমাৰ প্ৰাথমিক জ্ঞান হিচাপে পৰিগণিত হ'ব, গতিকে পৰীক্ষাটো আমি এতিয়া সদ্যহতে পাহৰি ৰাখোচোন, জ্ঞানখিনি অৰ্জন কৰোঁ। ধন্যবাদ, বৰ সুন্দৰ কথা কৈছে জয়দীপ ছাৰ, এইটোৱে কথা, আমি জ্ঞানখিনি ল'ব লাগে, পৰীক্ষা এটা সময়ত নহয় এটা সময়ত দিবই লাগিব, আৰু পৰীক্ষা নিদিয়াকৈও যদি তেওঁলোকৰ অভিজ্ঞতাখিনি যথেষ্ট হয় তেতিয়া তেতিয়া তেওঁলোকে আমাৰ ছিট পাব। ঠিক তেনেদৰে মোৰ ভাইটিও প্ৰিয়ানুজ বৰদলৈও পৰীক্ষা নিদিলে, কিন্তু সেই হাৰ্ভাৰ্ডৰ সেই জ্যেষ্ঠ বিজ্ঞানীজনৰ আগত তেওঁ এনেকুৱাকৈ বিষয়টো বুজালে অপ্টিক্সৰ ওপৰত, তেওঁ পি এইচ ডি কৰিবলৈ তেওঁক নিমন্ত্ৰণ কৰি লৈ গুচি গৈছে, গতিকে পৰীক্ষা নিদিয়াকৈ ছিট পালে, গতিকে ছাত্ৰ ছাত্ৰী তোমালোকে গম পাইছাতো, পেপাৰ পত্ৰ পাইছে চাগে, প্ৰিয়ানুজ বৰদলৈ পৰীক্ষা পাছ নকৰাকৈ, এম এ পাছ নকৰাকৈ আইজাৰৰ পৰা তেওঁ এটা অপ্টিক্সৰ ওপৰত খালি ভাষণ এটা দিবলৈ দিছিলে, হাৰ্ভাৰ্ড ইউনিভাৰ্চিটিৰ এজন বিশেষজ্ঞই সেইটো ইমানেই ভাল পালে, তেওঁক তেওঁৰ তলত পি এইচ ডি কৰিবৰ কাৰণে আমন্ত্ৰণ কৰি পেলাই তেওঁক লৈ গৈছে, আৰু তেওঁ পি এইচ ডি কৰিব, কিন্তু এইফালে তেওঁ এম এ পাছ কৰা নাই, এম এছ চি এ পাছ কৰা নাই, গতিকে বৰুৱা ছাৰ একদম ঠিক কথাই কৈছে যে জ্ঞানটো লাগে, পৰীক্ষা হৈ থাকিব। আচ্ছা, আমাৰ অচ্যুত কলিতা ছাৰে শিৱসাগৰৰ, তেখেতৰ এই কথাটো আচলতে প্ৰশ্ন নহয়, তেখেতৰ যিটো এতিয়া কাম কৰি আছে তেখেতৰ টীমটোৱে, তেওঁ বৰ সুন্দৰ কাম এটা কৈছে, লিখিছে যে আমাৰ বিদ্যালয়ত প্ৰতিটো শ্ৰেণীৰ অনলাইন পাঠদানৰ বাবে হোৱাটছআপ গ্ৰুপ থকাৰ উপৰিও আটাইখিনি ছাত্ৰ ছাত্ৰীক লৈ আমাৰ লকডাউনৰ জীৱন, হেডিংটো হৈছে আমাৰ লকডাউনৰ জীৱন নামৰ গ্ৰুপ খুলি সপ্তাহটোৰ দুটামান দিনত কলা শিক্ষা, সংগীত, বক্তৃতা আদি অনুষ্ঠিত কৰাৰ উপৰিও বিশ্ব পৰিৱেশ দিৱস, ৰাভা দিৱস আদি গুগল মিটৰ জৰিয়তে অনুষ্ঠিত কৰি ছাত্ৰ ছাত্ৰীৰ মানসিক স্বাস্থ্যৰ ওপৰত গুৰুত্ব প্ৰদান কৰি আহিছোঁ। গতিকে কি সুন্দৰ ছাৰহঁতে কাম কৰে, গতিকে বৰুৱা ছাৰ কওক দুই আমাৰ ওচৰত কলিতা ছাৰৰ কাৰণে। সঁচাকৈ ভাল কৰিছে, মানে সেইকাৰণে কৈছে মই পাঠ্যক্ৰমটোৰ লগত লাগি থাকিলে নহ'ব, অকল পাঠ্যক্ৰমটো লাগিবই, সেইখিনি সেইখিনি আমাৰ পাঠ্যক্ৰমখিনি দিছে, সেইখিনি শিকিব লাগিব সকলোৱে, সেইখিনিও কিমান আনন্দময় কৰি শিকাব পাৰি নাজানো, সেই কৰিব লাগিব, তাৰ লগে লগে এইখিনি যে ল'ৰা ছোৱালীখিনিক মানসিকভাৱে ওপৰলৈ আনিবৰ কাৰণে অতিৰিক্ত যিখিনি কাম কৰিছে সেইখিনিয়ে ল'ৰা ছোৱালীখিনিক পাঠ্যক্ৰমৰ প্ৰতিও বেছিকৈ আগ্ৰহী কৰি তুলিব,
আৰু জ্ঞান বস্তুটো অকল কিতাপত থকা আখৰকেইটাই নহয়তো, জ্ঞানটো সদায় সামগ্ৰিক দৃষ্টিভংগী, তেতিয়াহে ব্যক্তিত্বৰ বিকাশ হ'ব। তেওঁলোকে আজি খুব ভাল কাম কৰিছে, এনেকুৱা দিনত যে ল'ৰা ছোৱালীখিনিক এনেকুৱা ধৰণৰ বেলেগ বেলেগ ধৰণৰ ক্ৰিয়া কাৰ্যকলাপৰ পৰা তেওঁলোকক আগ্ৰহান্বিত কৰি ৰাখিব পাৰিছে, খুব ভাল। এনেকুৱা সকলোৱে কৰিব লাগে। আমাৰো যে এনেকুৱা ধৰণৰ উদাহৰণ আৰু বেলেগ বেলেগ ঠাইতো সকলোৱে গ্ৰহণ কৰিব। ধন্যবাদ। আচ্ছা, আমাৰ এতিয়া আমি 8 মিনিট আছে, কাৰণ আমি যিমানে যি নহওক প্ৰত্যেকখন ৱেবিনাৰ আমি 9:30 বজাতকৈ দেৰি নকৰোঁ। আমাৰ এতিয়া ৰাণাচক সংক্ষিপ্তভাৱে অকণমান সামৰিবলৈ কৈছোঁ, অনুৰোধ জনাইছোঁ। ধন্যবাদ। ইতিমধ্যে আমাৰ বিভিন্ন প্ৰশ্ন ইতিমধ্যে আলোচনা হৈছে আৰু আমাৰ এতিয়া উপস্থিতি সংখ্যা কমে 38 গৰাকী হৈছেগৈ, গতিকে আমি সোনকালে শেষ কৰিব লাগে। আৰু দেখিছোঁ যে মানে যিটো মানে আমাৰ এই আলোচনাটোৰ প্ৰতি যিটো প্ৰতিক্ৰিয়া, সেইটো আৰু সঁহাৰি, অভূতপূৰ্ব সঁহাৰি জনাইছে, গতিকে এটা প্ৰভাৱ বিস্তাৰ কৰিছে বুলি আমাৰ বোধ হৈছে, আমি গম পাইছোঁ। আৰু বিশেষ আমাৰ ফালে ক'ব লগা বিশেষ একো নাই, মানে আমি এই যে আলোচনা চক্ৰখন পাতিলোঁ তাৰ যোগেদি আমি এটা কথা ভালকে কোৱা হৈছে যে এইটো আমি সাধাৰণতে এইটো মানে আমাৰ কি হয় যে আমি পৰীক্ষা কেন্দ্ৰিক, অকল ৰিজাল্ট কেন্দ্ৰিক, মানে ফলাফলটো নম্বৰ মাৰ্কশ্বীট এইবিলাকে যে আমাৰ জীৱন নগঢ়ে, আমাক যে ব্যক্তিত্ব গঢ়াৰ কাৰণে আৰু আনুষংগিক বহুত কিবা কিবি জ্ঞানৰ প্ৰয়োজন যিবোৰ আমাৰ পাঠ্যপুথি আমাক নিদিয়ে, সেইবোৰ আমি ব্যৱস্থা আমাৰ মানে আমাৰ ব্যৱস্থা স্কুল কলেজবিলাকত আছে, কিন্তু আমি প্ৰায়ে সেইবোৰ উপযুক্তভাৱে প্ৰয়োগ নকৰোঁ। আমাৰ ডক্টৰ বৰুৱাই সেই ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিছে আৰু তাৰে এজন এগৰাকীয়ে আমাৰ ইতিমধ্যে এটা উদাহৰণ দিছে যে তেওঁলোকে ল'ৰা ছোৱালীৰ এটা সামগ্ৰিক উন্নতি, মানে শিক্ষাগত জ্ঞানগত সামগ্ৰিক উন্নতিৰ কাৰণে প্ৰচেষ্টা চলাই থকাও দেখা গৈছে। এইটো এটা আশাব্যঞ্জক কথা। আৰু আজিৰ এই আলোচনা চক্ৰৰ পিছত আমাৰ মানুহ আমাৰ মাজত এনেকুৱা বিপদৰ সময়তো যাতে আমি সজাগ হৈ থাকোঁ আৰু সামগ্ৰিকভাৱে আমাৰ এই নতুন পুৰুষক আগন্তুক সময়বিলাকৰ বাবে, আগন্তুক যুগৰ বাবে, আগন্তুক সময়ৰ বাবে যেন আমি উপযুক্ত কৰি গঢ়ি দিব পাৰোঁ তাৰ প্ৰচেষ্টা চলাই যাব লাগে। আজি এই বক্তৃতাটোত তেনেকুৱা এটা ইংগিত আমি পাইছোঁ আৰু সেই ইতিবাচক সঁহাৰিৰে আমি আমৰিব খুজিছোঁ, ইতিবাচক চিন্তাৰে সহাৰিব খুজিছোঁ। আমি ভাবিছোঁ আমি এই দুৰ্যোগৰ সময়ত সকলোৱে মিলিজুলি সম্পূৰ্ণ ইতিবাচক দৃষ্টিভংগীৰে আমি কাম কাজ কৰি যাব লাগিব, সেইটোৱে কামনা কৰিছোঁ। আৰু মই এইখিনিতে আৰু বিশেষ আৰু কথা ক'ব বিচৰা নাই, আমাৰ সময় শেষ হৈ আহিছে, ময়ো ভালেখিনি সময় বহি থাকিলোঁ ইয়াত ভাত খাবৰ, মানে মোৰ ৰাতি আহাৰ, ভাত বুলি নকওঁ, ৰাতি আহাৰ খোৱাৰ মোৰ সময় হৈ গৈছে, গতিকে এইটো খাবলৈ যাব লাগিব। গতিকে পুনৰ মানে জয়দেৱ বৰুৱা, বহুদিনৰ মূৰত মুখখন দেখিলোঁ, মানুহজন একেই আছে, মোৰ বৰ ভাল লাগিলে। মাতটো মই মানে মাতটো মোৰ কম্পিউটাৰত জমা আছে, গতিকে মুখখন নেদেখিলেও মাতটোৰ পৰাই জয়দীপ বৰুৱা বুলি মই গম পাই গৈছো। মানে ভালে থাকক, কুশলে থাকক, তজবজীয়া হৈ থাকক আৰু সমাজৰ হৈ পেলাই কাম কৰি থাকক। আপোনাৰ এই প্ৰেৰণাদায়ক বক্তব্যে পুনৰ ধন্যবাদ জনাইছো, শুভৰাত্ৰি জনাই মই মোৰ মাইকটো সামৰণি, মই সামৰণিয়ে মাৰিছো এইখন ৱেবিনাৰ আৰু যিখন ফৰ্মেলিটি আছে আমাৰ। ধন্যবাদ। আমাৰ শেষৰ ফালে আগবাঢ়িছো, এই ক্ষেত্ৰত দুটামান কথা কৈ থওঁ। আজি আমাৰ ষষ্ঠখন ৱেবিনাৰ ইতিমধ্যে আমাৰ প্ৰদীপ মহন্ত ছাৰে কৈছেই, ষষ্ঠখন ৱেবিনাৰ প্ৰথম দিনাখন আমাৰ ডক্টৰ কিশোৰ কুমাৰ বৰুৱা ছাৰে ক'লে যে আকাশৰ মানে আমাৰ আকাশৰ উপকথাৰ পৰা বিজ্ঞানলৈ। দ্বিতীয়খন ৱেবিনাৰ পাতিলোঁ পল্লৱ কুমাৰ শৰ্মা ছাৰে, জীৱ আৱৰ্জনা আৰু আমাৰ পৰিৱেশ সুৰক্ষাৰ ভূমিকা। তৃতীয়খন পাতিলোঁ আমাৰ ডক্টৰ অৰূপ কুমাৰ মিশ্ৰ ছাৰৰ লগত, ভাইৰাছৰ এই পৃথিৱীত শিক্ষা গ্ৰহণৰ কৌশল। তাৰপিছত চতুৰ্থখন আমি ৱেবিনাৰ পাতিলোঁ ডক্টৰ প্ৰবাল শইকীয়া ছাৰে, কৃষকৰ বন্ধু চৰাইৰ ওপৰত। পঞ্চমখন আমি ৱেবিনাৰ পাতিলোঁ ডক্টৰ অদিতি বেজবৰুৱা বাইদেৱে, বিজ্ঞানত মহিলা, বিজয়িনী মহিলাসকলৰ বিষয়ে। ষষ্ঠখন ৱেবিনাৰ আজি হৈছে যে আমাৰ ছাত্ৰ ছাত্ৰীসকলে যি হীনমানে ভুগি আছে তেখেতসকলৰ, সেই তাৰ কাৰণে যিখিনি আমাৰ মানে কূট কৌশল বা আমাৰ যিটো পৰিকল্পনা, সেইখিনি কেনেকৈ কি কৰিব, অভিভাৱক কি কৰিব, ছাত্ৰ ছাত্ৰীসকলে কি কৰিব, এন জি অ'সকলে কি কৰিব,
বা আমাৰ চৰকাৰে কেনেকুৱা ধৰণৰ কিছুমান আঁচনি ল'ব পাৰে তেনেকুৱা আমি আলোচনা কৰিলোঁ। আৰু শেষৰখন আমাৰ যিখন হ'ব ডক্টৰ জয়ন্ত বিশ্ব শৰ্মা, লণ্ডনত নিবাসী, তেখেত তাত চিকিৎসক হিচাপে আছে, লগতে অণুজীৱ বিজ্ঞানী হিচাপে কৰ্মৰত হৈছে। আৰু তেখেতৰ বিষয় হ'ব, ডক্টৰ জয়ন্ত বিশ্ব শৰ্মাৰ বিষয় হ'ব, মহামাৰী অণুজীৱৰ লগত মানুহৰ সংঘাত। গতিকে আমাৰ শেষ অসম বিজ্ঞান সমিতি বিশ্বনাথ চাৰিআলি শাখাৰ শেষ বিষয়টো আহিছে, যাৰ কাৰণে আজি এই ৱেবিনাৰখিনি পাতিবলগীয়া হৈছে, যাৰ কাৰণে আজি শিক্ষা ব্যৱস্থা বিধ্বস্ত হৈছে, যাৰ কাৰণে কৃষি ক্ষেত্ৰ, অৰ্থনৈতিক ক্ষেত্ৰ সকলো বিধ্বস্ত হৈছে, এই কোভিড-19 লগত যিটো আমাৰ সংঘাত, মানুহৰ সংঘাত, বা তাৰ লগতে বিভিন্ন ব্লেক ফাংগাছ, ছাৰ্চ, বিভিন্ন ধৰণৰ যিবিলাক অণুজীৱৰ কাৰণে মানুহ সংঘাত হৈছে, সেই সংঘাতৰ লগত আমি কেনেকৈ মোকাবিলা কৰিম, কেনেকৈ আমি তাৰ লগত পৰিত্ৰাণ পাই থাকিম, কি কি কৰিব লাগিব, কি কি কৰিব নালাগিব, বিভিন্ন ধৰণৰ আপোনালোকৰ প্ৰশ্ন। আৰু সেই লণ্ডনত আচলতে তেওঁ দুখন দেশৰ লগত যুঁজ কৰিছে, আৰু ভাৰততো তেওঁ গোটেইখিনি জানে, ভাৰতৰ পৰিৱেশ, আৰু লগতে লণ্ডনত থাকি তেখেতে কেনেকৈ এই পৰিৱেশৰ লগত মোকাবিলা কৰিছে, তেওঁৰ অভিজ্ঞতা, তেওঁৰ অভিজ্ঞতা আৰু আপোনালোকৰ প্ৰশ্ন, এইখিনিক লৈ পেলাই আমাৰ সামৰণি হ'ব অহা শনিবাৰে ঠিক একে সময়তে। গতিকে আজি এতিয়ালৈকে এই ষষ্ঠখন ৱেবিনাৰলৈকে এই 3-4 যি আজি কাৰিকৰী মানে বিসংগতি কৰিলে, তেখেতসকলক বাদ দি, তেখেতসকলক বাদ দি গোটেই যিখিনি শুভাকাংক্ষী আছে অসম বিজ্ঞান সমিতিৰ বিশ্বনাথ চাৰিআলি শাখাৰ এই অনুষ্ঠানত তেওঁলোকে আদৰণি জনাইছে, সহযোগ কৰিছে, সকলোকে শ্ৰদ্ধা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, ছাত্ৰ ছাত্ৰীসকললৈ মৰম জনাইছোঁ। আৰু লগতে প্ৰত্যেকজন আমাৰ সমল ব্যক্তিৰ লগতে আজি ডক্টৰ জয়দীপ বৰুৱা ছাৰ আজি 3 তেওঁ ৱেবিনাৰ কৰিছে, কালিও তেওঁ ৱেবিনাৰ আছে, তথাপিও সময় উলিয়াই নতুন বিষয় এটা, যিটো বিষয়ৰ ওপৰত তেখেতে কৈছে যে চাইকলজি বা চিকিৎসকৰ তেনেকুৱা ধৰণৰ ব্যক্তি লাগিছিল, তথাপিও তেখেতে যিখিনি কথা ক'লে, আজি তেখেত মই 99.99% 99.99% তেওঁ আমি উপকৃত হৈছোঁ বুলি আমি অনুভৱ কৰিছোঁ, তেখেতক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। লগতে সেই 6:30 পৰা আজি 9:30 থকা ৰাণাপত হাজৰিকা ছাৰ সঞ্চালক হিচাপে তেওঁ এতিয়ালৈকে আছে, লগতে ডক্টৰ প্ৰদীপ কুমাৰ মহন্ত ছাৰ, ডক্টৰ সঞ্জীৱ উপাধ্যায় ছাৰৰ লগতে যিসকল আমাৰ অসম বিজ্ঞান সমিতিৰ, সদৌ অসম বিজ্ঞান সমিতিৰ বিভিন্ন শাখাৰ সদস্য সদস্যা, ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহৰ সকলো জিলাৰে সদস্য সদস্যা, তত্বাৱধায়ক তত্বাৱধায়িকাৰ লগতে সকলো সদস্যা, আছোৱা আমাৰ যে অসম বিজ্ঞান লেখক সন্থাৰ সদস্য সদস্যাসকল, চাইণ্টিফিক টেম্পাৰামেণ্টলৈ জড়িত বিভিন্ন সদস্য সদস্যা, আকাশ বিজ্ঞান আৰু পৰিৱেশ শিক্ষা সদস্য, সকলো বিজ্ঞান লগতে অসম আমাৰ সদৌ অসম মইনা পাৰিজাতৰ সদস্য সদস্যাৰ পৰা ধৰি সকলোকে আমাৰ কুভাষিকী যিসকল আজি অংশগ্ৰহণ কৰি আমাৰ সফল কৰি চলিছে এই ছখন ৱেবিনাৰ, সকলোকে অনুৰোধ জনাইছোঁ, সকলোকে কৃতজ্ঞতা জনাইছোঁ, ধন্যবাদ জনাইছোঁ। আৰু অনুৰোধ থাকিলে তাই যে অহা যিটো শেষ আমাৰ কাৰ্যসূচী অহা শনিবাৰে হ'ব, তাতো আপোনালোকক দেখা পাম, সেইদিনাখনেই থিৰাং হ'ব যে কোনসকল অংশগ্ৰহণকাৰীয়ে প্ৰমাণ পত্ৰ পাব। কাৰণ আমি আগতেই কৈছোঁ যাতে আপোনালোকে আমাক প্ৰমাণ পত্ৰ বিচাৰি আমাক অসুবিধা নেপেলাব, গোটেইকেইখন ৱেবিনাৰ 100% এটেণ্ডেঞ্চ থকাসকলেহে প্ৰমাণ পত্ৰ পাব। কোনোবাই 10-20 মিনিট আহি 5 মিনিট ভুমুক এটা মাৰি মেছেজ দি পেলাই লেফ্ট হোৱাসকলক আমি কোনো ধৰণৰ প্ৰমাণ পত্ৰ নিদিওঁ বুলি আগতেই আমাৰ জাননী দিয়া হৈছে, গতিকে আমাক যাতে ব্যতিব্যস্ত নকৰে। আৰু আমি এটা নতুন কথা শিকিলোঁ আজি, কাৰিকৰী যি কিছুমান বিসংগতি সেই তাৰ প্ৰতি আমি সজাগ হ'ব লাগিব, আমি গ্ৰুপৰ বাহিৰে আৰু মানে বেলেগক যাতে সেই লিংকবিলাক আপোনালোকক শ্বেয়াৰ নকৰিব, কাৰণ আপোনালোকৰ শ্বেয়াৰৰ পৰাহে এনেকুৱা ধৰণৰ বিসংগতিমূলক এইটো আমাৰ আজি দুৰ্ঘটনাটো ঘটিছে। গতিকে আমি সাৱধান হ'বৰ হ'ল, সকলোকে শুভৰাত্রি জনাই আকৌ পৰহিলৈ লগ পাম বুলি আশা ৰাখিলোঁ। ধন্যবাদ, ধন্যবাদ যদি ছাৰ, শুভৰাত্রি জানা ছাৰ, হয় সকলোকে শুভ জনাইছোঁ, হয় সঞ্জীৱ ছাৰ ৰাখিছোঁ, শুভৰাত্রি।